সকলোকে স্বাগতম জনাইছো আন এটা নতুন ভিডিঅ'লৈ। মই ৰোহিত চৌধুৰী আৰু আজি আমি এই চিৰিজটোৰ দ্বিতীয়টো ভিডিঅ' আজি আমি বনাবলৈ গৈ আছো আৰু এই ভিডিঅ'টো হ'বলৈ গৈ আছে NCERT-ৰ পলিটিকেল চায়েন্সৰ কণ্টেম্পৰেৰী ৱৰ্ল্ড পলিটিক্স নামৰ কিতাপখনৰ দ্বিতীয়টো চেপ্টাৰ, যিটো চেপ্টাৰৰ নাম হৈছে কণ্টেম্পৰেৰী চেণ্টাৰ্ছ অফ পাৱাৰ্ছ। যোৱাটো ভিডিঅ'টোত মই প্ৰথম চেপ্টাৰটোৰ এইটো চামেৰি ভিডিঅ' এটা আগবঢ়াইছিলো আৰু সেই ভিডিঅ'টো এটা চামেৰি টাইপৰ ভিডিঅ' আছিল, যাতে আমি লেচনটো পঢ়ি উঠি পটককে একবাৰ যদি ভিডিঅ'টো চাই দিওঁ সেইটোৰ কাৰণে ৰিফ্ৰেছ কৰাৰ হিচাপত বনোৱা গৈছিল। ঠিক তেনেকৈ আজিও আমাৰ সেই NCERT-ৰ যিখিনি চিৰিজৰ আজি আমাৰ দ্বিতীয়টো ভিডিঅ' আৰু এই দ্বিতীয়টো ভিডিঅ' আমি সেই কণ্টেম্পৰেৰী ৱৰ্ল্ড পলিটিক্স কিতাপখনৰে ছেকেণ্ড চেপ্টাৰ, যিটোৰ নাম হৈছে আমাৰ কণ্টেম্পৰেৰী চেণ্টাৰ্ছ অফ পাৱাৰ্ছ। এই চেপ্টাৰটোৰ বিষয়ে আজি আমি আলোচনা কৰিম। যোৱাটো ভিডিঅ'ত আমাৰ আলোচনাৰ মুখ্য কেন্দ্ৰবিন্দুটো আছিল যিখিনি আমাৰ USSR প্লাছ আমাৰ ডিছইণ্টিগ্ৰেশ্যন অফ USSR, তাৰপিছত শ্বক থেৰাপি কেনেকা আহিল, তাৰপিছত শ্বক থেৰাপিৰ ফলত বেলেগ পোষ্ট USSR কাণ্ট্ৰি বা পোষ্ট ছ'ভিয়েট কাণ্ট্ৰিবিলাকত কি প্ৰভাৱ পৰিল, সেই গোটেইখিনি কথা আমি আলোচনা কৰিছিলো। ঠিক তেনেকৈ আমাৰ USSR যেতিয়া ডিছইণ্টিগ্ৰেট হৈছিল, তো আমাৰ চবচে বেছি ভাল পোৱা দেশখন আছিল, যিটো এই ঘটনাটোৰ বিষয়ে চবচে বেছি ভাল পাইছিল, সেইটো আছিল US। এতিয়া তোমালোকৰ চিলেবাছত চেপ্টাৰ কিছুমান ৰিডিউচ কৰিছে। এতিয়া চিলেবাছটো তাৰমানে আছিল এনেকুৱা যে এটা ধুনীয়া ফ্ল'ত এটা চলিছিল, কিন্তু সেই ফ্ল'টোৱে নষ্ট কৰি দিলে আমাৰ এইটোৰ কাৰণে। আমাৰ তোমালোকৰ কাৰণে ভাল হৈছে, অলপ পঢ়িব কম লাগিব, কিন্তু যদিও সেই ফ্ল'টো এটা নষ্ট হৈ গ'ল। এনে হিচাপত প্ৰথম চেপ্টাৰটো আছিল কল্ড ৱাৰ এৰা, তাৰ পিছৰটোত আছিল আমাৰ যিটো আমাৰ USSR লগত যিটো চেপ্টাৰ আছিল সেইটো এণ্ড অফ বাইপোলাৰিটি। থাৰ্ড এটা চেপ্টাৰ আছিল, সেইটোৰ নাম আছিল US হেজিমনি। এতিয়া এই ডাইৰেক্ট চেপ্টাৰটো আৰম্ভ কৰাৰ আগত মই US হেজিমনিৰ কথাখিনি অলপমান আগবঢ়াব লাগিব। তেতিয়াহ'লে পৰম নকৰাকৈ আমি আলোচনাখিনিলৈ আগবাঢ়ো। ফাৰ্ষ্ট অফ অল, US হেজিমনি কি বস্তু? মই আগতেই কৈছো যে ৰাছিয়া ডিছইণ্টিগ্ৰেট হ'ল। আফটাৰ দ্য ডিছইণ্টিগ্ৰেশ্যন US ৱাজ হেপী। Why? Because no one is powerful than US at that time. Now we have multiple countries that can challenge the US dominance. But in that time, there are few বুলিও ক'ব পাৰা বা নোহোৱা বুলিও ক'ব পাৰা যে US-ক টক্কৰ দিব পাৰে। তো মই US হেজেমনি চেপ্টাৰটোৰ পৰা অলপমান মই কিছুমান কনটেক্সট কিছুমান উঠাম। USA যেতিয়া ডিছইণ্টিগ্ৰেশ্যন হ'ল আমাৰ USSR-ৰ, তেতিয়াৰ পৰাই USA নিজৰ হেজেমনিটো এষ্টাব্লিছ কৰিবৰ কাৰণে ষ্টাৰ্ট কৰিছিল। এতিয়া হেজেমনি কি? হেজেমনি যদি একদম চিম্পল টাৰ্মছত কওঁ, হেজেমনি মিনছ দ্য ডমিনেন্স অভাৰ দ্য ৱৰ্ল্ড। তুমি জানাই যে আমাৰ গোটেই যিটো বিশ্বটোত দুটা ভাগত ভাগ হৈছিল, বাইপলাৰ ৱৰ্ল্ডত হৈছিল। One is dominated by US-led capitalist regime, all the Western countries, and the other regime, that is the communist regime, was dominated by USSR and all the Eastern countries. ৱৰ্ল্ডটো আমাৰ দুটা ভাগত ভাগ হৈ গ'ল। কিন্তু যেতিয়া USSR ডিছইণ্টিগ্ৰেট হ'ল, the only superpower was the US. USA এটা নিজাকে এটা ছুপাৰ পাৱাৰ হৈ আগবাঢ়ি আহিল। এতিয়া USA বৰ ইণ্টাৰেষ্টিং। USA আজিৰ দিনতো যদি তুমি US-ক যদি তুমি ৱৰ্ল্ড হেৰিৰ লগত কম্পেয়াৰ কৰা, এটা US-ৰ ইলেকশ্যন, এটা US-ৰ কথা কাৰণে কিন্তু বহুত বস্তু US-ৰ লগত জড়িত হৈ থাকে। যে প্ৰত্যেকজন মানুহে, প্ৰত্যেকটা দেশে US-ৰ পলিচিটোৰ লগত কিন্তু বেছি জড়িত কৰিবলৈ যায়। US-ৰ কাৰেঞ্চিৰ ডলাৰৰ কথা কওঁ, US-ৰ পলিটিকেল চিষ্টেমৰ কথা কওঁ, US-ৰ প্ৰত্যেকটা ইলেকশ্যনৰ কথা কওঁ, US-ৰ পলিচিটোত তাৰমানে প্ৰত্যেক ক্ষেত্ৰতে আমাৰ গোটেই কেইখন দেশত ক'ব গ'লে প্ৰভাৱ পৰে। এতিয়া নেক্সট কথাটো হ'ল USA আমাৰ ডিছইণ্টিগ্ৰেট হোৱাৰ পিছৰ পৰা ডমিনেন্সটো প্ৰভাৱ কৰিলে। এতিয়া USA যেতিয়াৰ পৰা USSR যেতিয়া ডিছইণ্টিগ্ৰেট হ'ল, তাৰ পিছত USA কি কৰিলে বিভিন্ন যুদ্ধৰ মাধ্যমেৰে, তেতিয়া বহুত যুদ্ধ হৈছিল, যেনেকা যুদ্ধবিলাকৰ যদি নাম কোৱা, অপাৰেশ্যন ডেজাৰ্ট ষ্ট্ৰম,
ইৰাকী ফ্ৰীডম এনেকুৱা বহুত কেইটা অপাৰেশ্যনো মুক্ত কৰিলে। অপাৰেশ্যন ডেজাৰ্ট ষ্টৰ্ম এনেকুৱা এটা আছিল যে ইৰাণৰ লগত তাৰমানে তেওঁলোকৰ যিটো যুদ্ধ, ইৰাণৰ বুলি ক'ব গ'লে ইৰাণৰ লগত জড়িত আছিল। এনেকুৱা আছিল যে ইৰাণৰ তেল বহুত আছিল আৰু সেই তেলক দেখি সেই তেলটো পাবৰ কাৰণে এটেক কৰিছিল ইৰাকে। এইটোক ইৰাণ-ইৰাক ৱাৰ বুলিও কোৱা যায় আৰু বা এইটো ফাৰ্ষ্ট গাল্ফ ৱাৰ বুলিও কোৱা যায়। চ' ইৰাণক বচাবৰ কাৰণে তেতিয়া আহিছিল US লেড এটা মিলিট্ৰী, যাত ব্ৰিটেইনো আছিল বা অন্য কিছুমান দেশো আছিল। এতিয়া তেতিয়াৰ সময়ত ইৰাকৰ আমাৰ যিজন হেড আছিল, ইৰাকৰ যদি তুমি গভৰ্ণমেন্টৰ হেড চোৱা, সেইজন হেড আছিল আমাৰ সেইটো ডিক্টেটৰ আছিল। ইৰাকৰ ডিক্টেটৰ আছিল তেতিয়া দিনৰ ছাদ্দাম হুছেইন। তো ছাদ্দাম হুছেইনটো জানাই বহুত এটা টাইগাৰ লাইক পাৰ্চনেলিটি আছিল ছাদ্দাম হুছেইনৰ। ছাদ্দাম হুছেইন মানে কাকো এনেকুৱা ভয় নকৰিছিল। ঠিক তেনেকে যেতিয়া মানে ইৰাণক বচাবৰ কাৰণে যেতিয়া US আহিল বা US লে যিখিনি মিলিটাৰী এলায়েন্স খিনি যিখিনি আহিল, তেতিয়া কি হ'ল আমাৰ ছাদ্দাম হুছেইনে কৈছিল যে কিন্তু যেতিয়াতো যুদ্ধ হ'ব খাটাং, ছাদ্দাম হুছেইনে কৈছিল ইট উইল বি আ মাদাৰ অফ অল বেটেলছ। তাৰমানে যিমান যুদ্ধ হ'ব এইটো কিন্তু চবৰ মানে যুদ্ধৰ মাক হ'ব তাৰমানে মানে বহুত ডাঙৰ যুদ্ধ হ'ব। কাৰণ ছাদ্দাম হুছেইনেও কিন্তু এই হাৰ মানা বিধৰ নাছিল। কিন্তু ছাদ্দাম হুছেইনৰ কনফিডেন্স ভাল আছিল, ঠিক আছে। কিন্তু সেই কনফিডেন্স বেছি দিনলৈ নিটিকিল। কেনেকে নিটিকিল? কাৰণ যিটো তেওঁলোকৰ যুদ্ধ হ'ল, য'ত ইউএছৰ যিখিনি টেকনলজি দেখা পালে, কাৰণ এই যুদ্ধটো ইউএছে প্ৰথমবাৰৰ বাবে লাইভ টেলিকাষ্ট কৰিছিল। এনেকা যুদ্ধ লাইভ টেলিকাষ্ট কৰিছিল আমাৰ ইউএছে। কিয় কাৰণে? কাৰণটো কিয়? কাৰণ ইউএছে জানিছিল যে তেওঁলোকৰ টেকনলজি বিশ্বৰ আগত প্ৰদৰ্শন হলে যে তেওঁলোকৰ লাভালাভ হ'ব, সেইটো তেওঁলোকে ভালকে বুজিছিল। এই যুদ্ধটোত কম্পিউটাৰাইজ বম ইউজ কৰা গৈছিল। তাৰমানে তেতিয়াৰ দিনৰ যুদ্ধটো 1990 কিমান মানৰ চনটো একজেক্ট পাহৰিছো, সেনেকুৱা সময়ৰ যুদ্ধ আছিল। আৰু তেতিয়াৰ দিনৰ যদি তুমি বম্বৰ কথা কওঁ, মিছাইল কথা কওঁ, বম তেতিয়া এনেকুৱা ধৰণৰ আছিল যে এনেকা হাতত লৈ কামুৰি পেলাই দিয়ে, সেই ধৰণৰ বম আছিল। ইউএছে তেতিয়াৰ দিনত কম্পিউটাৰাইজ বম ডেভেলপ কৰিছিল। কম্পিউটাৰাইজ বম এটলিষ্ট তুমি ধৰা সেই যেতিয়া যুদ্ধ হয় বমটো পেলাওতে তুমি এতিয়া গম পাই আছা যে সেইটোতো মানুহ মৰে, কিন্তু গম পাই আছে যে বম আহি আছে। কিন্তু সেইটোত গমেই নাপায় যে বম ক'ৰ পৰা আহিছে। ইউএছে যিটো বম ডিপ্লয় কৰিছিল গমেই নাপায় ক'ৰ পৰা বম আহি আছে। চুইচ টিপি আছে বম আহি আছে, চুইচ টিপি আছে বম আহি আছে, চুইচ টিপি আছে বম পৰিছে। বম পৰি পৰি কোনোহাতে গোটেই সেনাক শেষ। আৰু এই যুদ্ধটোৰ পৰা সাধাৰণতে যুদ্ধত দেশৰ লোকচান হয়, কিন্তু এই যুদ্ধটোৰ পৰা আমাৰ ইউএছে লাভ হ'ল। ইউএছৰ সেই vast technological gap between all the countries, and the US had emerged, আৰু সেইটোৰ কাৰণে তেওঁলোকে ইউএছৰ পৰা ৱেপন যিমান বস্তু আছে ইউএছৰ প্ৰতি আকৰ্ষিত হ'ল, আৰু আকৰ্ষিত হোৱাৰ ফলত ইউএছৰ কি বাঢ়িল? পইচা বাঢ়িল। পইচা বাঢ়ি পেলাই ইকনমিটো বহুত ষ্ট্ৰং হৈ গ'ল। প্লাছ ইউএছৰ যদি তুমি কথা কোৱা, তোমালোকে ভাবিব পাৰা যে আমাৰ ইণ্ডিয়া কিয় ইউএছৰ নিচিনা নহ'ল, বা বাকী কাণ্ট্ৰিবোৰ কিয় ইউএছৰ মানে ইমান তলত? ফাৰ্ষ্ট অফ ইয়াতে বহুত কিছুমান হিষ্ট্ৰী জড়িত হৈ আছে। ফাৰ্ষ্ট অফ অল যদি হিষ্ট্ৰীটো চোৱা, এগেইন তুমি যদি কোৱা USSR থকাৰ ফালৰ পিছৰ পৰা মানে তেতিয়াৰ সেই সময়ৰ পৰাই কিন্তু ইউএছৰ তাৰমানে ক'ব গ'লে যিটো টেকনলজি তেতিয়াৰ পৰাই বহুত ভাল আছে। আৰু ছেকেণ্ড কথা ক'বলৈ গ'লে যেতিয়া ছেকেণ্ড ৱৰ্ল্ড ৱাৰ হৈছিল, USA ৱাজ দ্য অনলি কাণ্ট্ৰি ডেট মানে যিটো বহুত কম পৰিমাণেহে চাফাৰ কৰিব পাৰিছিল। কেনেকা? কাৰণ ইউএছে লেটাৰ জোৰ জবৰদস্তি মানে তেওঁলোকে ইচ্ছা কৰা নাছিল যে আমি ৱৰ্ল্ড ৱাৰত আমি যোগ কৰিম। কিন্তু ইনচিডেন্টছ এনেকুৱা আহিল, যেতিয়া যেনেকে জাপানে তেওঁলোকৰ সেই পৰ্টত যেতিয়া এটাক কৰিলে, তেতিয়া ইউএছে তাৰমানে জোৰ কৰি মানে তেওঁলোকে ইচ্ছা কৰা নাছিল, কিন্তু তথাপিও যুদ্ধত তেওঁলোকে অংশগ্ৰহণ কৰিবলগীয়া হ'ল। আৰু সেইটো কাৰণে পিছৰ যুদ্ধটোত আহিল আৰু দুটামান মিছাইল পেলাই, তুমি জানাই তোমালোকে যে মিছাইল কেনেকা হিৰোশ্বিমা আৰু নাগাচাকি জাপানত পেলাই যুদ্ধটো শেষ কৰিলে। সেইখিনি হ'ল ইউএছ হেজেমনিৰ কথা। ইউএছ হেজেমনিৰ কথা এইখিনিত আহিল যে তেতিয়া দেশখন ইউনিপলাৰ ৱৰ্ল্ডৰ ফালে আমাৰ গোটেই ৱৰ্ল্ডটো, আমি কৈছিলো দুটা ভাগত ভাগ কৰিছিল। লং ষ্টৰী শ্বৰ্ট কৰো,
দুটা ভাগত USSR থাকোতে দুটা ভাগত ভাগ হৈছিল ৱৰ্ল্ডটোক এটা চাইড আছিল US led capitalist regime আনটো চাইড আছিল আমাৰ USSR led communist regime যেতিয়া USSR disintegrate all the countries of the eastern side were attracted towards US and US গোটেইকেইটা দেশক কব্জা কৰিব কব্জা ঠিক তেওঁলোকৰ নিজৰ capitalist regimeৰে তেওঁলোক আকৰ্ষিত কৰিব চেষ্টা কৰিলে world became an unipolar world এতিয়া লাহে লাহে গম পালে সকলোৱে গম পালে যে এতিয়া আমাক অলপ পৰিৱৰ্তনৰ দৰকাৰ এতিয়া হৈছে কেৱল ইউএছৰ অধীনতে নাথাকি এতিয়া আমি নিজে নিজে কান্ট্ৰি হেৰি সেইকাৰণে চেপ্টাৰটোৰ নাম আহিল এতিয়া কণ্টেম্পৰাৰী চেণ্টাৰ্ছ অফ পাৱাৰ কণ্টেম্পৰাৰী চেণ্টাৰ্ছ অফ পাৱাৰ মানে সমসাময়িক বিশ্বৰ যিখিনি শক্তিশালী কেন্দ্ৰৰ পাৱাৰৰ কেন্দ্ৰ অৰ্থাৎ শক্তিৰ কেন্দ্ৰ এতিয়া লাহেকৈ আমাৰ এতিয়া বেলেগ যিখিনি ইউৰোপিয়ান দেশ আছে তেওঁলোকে এই চেপ্টাৰটো আমি বেসিক্যালি কি পঢ়িম তেওঁলোকে কেনেকৈ নিজৰ মাজতে ইন্টিগ্ৰেশন হল নিজকে এটা ইউএছৰ এটা এফেক্টিভ অপজিশন হিচাপে ট্ৰাই কৰিলে সেই বস্তুটো আমি পঢ়িম ওভাৰভিউটো তোমালোকে চাই ল'বা আছে ওভাৰভিউটো তাৰ পিছত স্টাৰ্টিং হৈছে ইউৰোপিয়ান ইউনিয়ন ইউৰোপিয়ান ইউনিয়ন বহুত এটা ফেমাস বৰ্তমানো চলে ইউ বুলি কয় শৰ্টত ইউ বুলি কয় আৰু এতিয়া ইউৰোপিয়ান ইউনিয়ন যেটো ফুল ফৰ্ম আছে ইউৰোপিয়ান ইউনিয়ন ইউ কেতিয়াবা ইউৰোপিয়ান ইউনিয়নৰ ফুল ফৰ্ম কেতিয়াবা আহে ঠিক আছে স্টাৰ্ট কৰোঁ তেতিয়া ইউৰোপিয়ান ইউনিয়নৰ এইখিনি যদি যেটা মুঠামুঠিকে কোৱা যেতিয়া USSR ডিসইন্টিগ্ৰেট হল তেতিয়া এতিয়া প্ৰশ্ন এটা উঠিল যে USA যিখিনি আমাৰ ইষ্টাৰ্ণ কান্ট্ৰি যিবিলাক আমি ইউৰোপিয়ান মেইনলি ক'ব গ'লে ইউৰোপিয়ান কান্ট্ৰি বিলাক তেওঁলোকে এতিয়া কি কৰা উচিত US এক সাইডে আছে আৰু ক'ব গ'লে আমাৰ ইউৰোপিয়ান কান্ট্ৰি বিলাক এক সাইড আছে তেওঁলোকে কি কৰা উচিত তেওঁলোকৰো এটা ইন্টিগ্ৰেশনৰ দৰকাৰ যে আমাৰ যিখিনি এই মাৰ্শাল প্লেনৰ অধীনত USৰ এটা প্ল্যান ওলালে যেটো নাম হৈছে মাৰ্শাল প্ল্যান চাবা দেই এই মাৰ্শাল প্লেনত হেৰিত যদি মই ক'ব যাওঁ এই মাৰ্শাল প্লেনে USA কি কৰিলে USৰ মাৰ্শাল প্লেন এইটো জন মাৰ্শালৰ নেতৃত্বত এই প্লেনটো হৈছিল জন মাৰ্শাল ক'ব গ'লে আমাৰ USৰ তেতিয়াৰ দিনৰ ষ্টেট সেক্ৰেটাৰী আছিল জন মাৰ্শালৰ এটা প্ৰস্তাৱ আছিল সেই প্ৰস্তাৱটো যেতিয়া জন মাৰ্শাল প্লেন বুলি কোৱা হয় আৰু সেই জন মাৰ্শাল প্লেনে কি কৰিছিল এইটো এটা প্ৰগ্ৰাম হয় US লেড প্ৰগ্ৰাম হয় ইনিচিয়েটিভ হয় যিটোৱে কি কৰিব ওয়েষ্টাৰ্ণ যিখিনি ইউৰোপিয়ান কান্ট্ৰি আছে সেইবিলাকক আমাক এই প্ৰভাইড কৰিব যাতে তেওঁলোকে একত্ৰিত হয় সো আমাৰ হেতু চাই কিন্তু লাহে লাহে USA এটা কালেক্টিভ সিকিউৰিটি ষ্ট্ৰাকচাৰ বনালে নেটৰ আন্ডাৰত আৰু মাৰ্শাল প্লেনৰ নেতৃত্বতে কি হল আমাৰ ইউৰোপিয়ান ইকনমিক কোঅপাৰেচন হল ইউৰোপিয়ান ইকনমিক কোঅপাৰেচন এইখিনি ইউৰোপিয়ান ইকনমিক কোঅপাৰেচন যেটোক কোৱা হয় OEEC মই ইফালে কৰি দিছো ঠিক আছে OEEC যেটো এস্টাব্লিশ হ'ল এটো চনটো আহে এটো হৈছে 1948 তাৰ পিছত এটো মেইন লক্ষ্য আছিল টু চ্যানেল এইড টু দা ৱেষ্ট ইউৰোপিয়ান কি কয় ৱেষ্ট ইউৰোপিয়ান ষ্টেট বিলাকৰ মই যিখিনি কলো ঠিক আছে তাৰপিছত এটো এটা ফৰাম বনি গৈছিল যেটো ৱেষ্টাৰ্ণ ইউৰোপিয়ান কান্ট্ৰিজ so কি আছে ইট বিকেম এ ফৰাম where western european states began to cooperate on trade and economic issues ইউৰোপৰ মাজত মেইন সময়খিনিত ইউৰোপৰ মাজত কি হল প্ৰথমতে ট্ৰেডৰ জৰিয়তে আমাৰ একত্ৰিত কৰাৰ যেটো প্ৰচেষ্টা হেতু এমাৰ্জ হল সেই ট্ৰেডৰ জৰিয়তে ইকনমিক ইস্যুজ কিনিৰ লগত লৈ লাষ্টত এতিয়া এটা পলিটিক্যাল ডাইমেনশনো ললে আমাৰ যিখিনি ইউৰোপিয়ান ইউনিয়নৰ লাহে লাহে প্ৰথমতে ইকনমিক হিচাপে ট্ৰেডৰ জৰিয়তে তেওঁলোকে নিজকে এলায়েন্স টাইপৰ বা তেওঁলোকৰ ইন্টাৰনেশ্যনেল ৰিলেশনছ খিনি ভাল কৰিব চেষ্টা কৰিলে then they have created the council of europe which was established in 1949 এটো মনে ৰাখিবা council of europe কেতিয়া establish হৈছিল আমাৰ 1949 ত তাৰপিছত আছিল যে another step এটো আছিল পলিটিক্যাল কোঅপাৰেচন এতিয়া লাহে লাহে ইকনমিকৰ পৰা কিন্তু বস্তুখিনি লাহে লাহে পলিটিক্যাল আহিল পলিটিক্যাল টাইমলাইন হোৱাৰ পিছত এতিয়া লাহেকে আকৌ ফৰ্মেশন এতিয়া এটা ভালকে এটা ইকনমিক এটা ষ্ট্ৰাকচাৰ গঠন দিলে যেটো হৈছে এটা ইউৰোপিয়ান ইকনমিক কমিউনিটি যেটো হৈছিল আমাৰ 1957 ত পলিটিক্যাল কোঅপাৰেচন আকৌ ইকনমিক কোঅপাৰেচন পৰা ভালকে তাৰপিছত another এটা কোঅপাৰেচন ষ্টাৰ্ট হল যেটো হৈছে পলিটিক্যাল ডাইমেনশন ললে যেতিয়া ইউৰোপিয়ান পাৰ্লিমেন্ট এটা সৃষ্টি হল সোভিয়েট ব্লক যেতিয়া ভাঙে তাৰ পিছত এইখিনি সময়ত প্ৰচেষ্টাবোৰ চলি আছিল USA টো চেষ্টা কৰিছিল যাতে তেওঁলোকৰ এলায়েন্সত লৈ লব পাৰে
তেনে ক্ষেত্ৰতে আমাৰ ভাঙি গ'ল আমাৰ কি হ'ল USSR disintegration হ'ল. After the disintegration, European Union was created in 1992 and which was a political cooperation. The foundation was thus laid for the common foreign and security policy, cooperation on justice and home affairs, and the creation of a single currency. এতিয়া single currency এটাও ক্লিয়াৰ কৰিলে আৰু single currency ক'ব গ'লে ইউৰোপৰ কাৰেঞ্চিটো যদি কোৱা সেইটো হৈছে ইউৰো মনত ৰাখিবা ইউৰো প্ৰশ্ন আহে যে ইউৰোপিয়ান ইউনিয়নৰ কমন কাৰেঞ্চিটোৰ নাম কি সেইটো হৈছে ইউৰো এতিয়া তাৰপিছত ঠিক আছে US started to act more as a nation state আৰু ইউ যদি কথাটো কোৱা ইউ এতিয়া নট এজ এ মেম্বাৰ কাণ্ট্ৰিজ হিচাপে তেওঁলোকে ৰিপ্ৰেজেণ্ট নকৰে দে ৰিপ্ৰেজেণ্ট এজ এ হোল কাণ্ট্ৰি so that they can collectively oppose the US. US-ক হেজেমনিটো শেষ কৰাবৰ কাৰণে কিন্তু তেওঁলোকেও এটা পলিটিকেল ডাইমেনশ্যন লোৱাৰ চেষ্টা কৰিলে আৰু এইটো চাবা এইটো এটা কি দি আছে US হেৰিৰ ফ্লেগ এই ফ্লেগটোৰ পৰা কিন্তু আহে প্ৰশ্ন আহে এই ফ্লেগটোৰ পৰা আহে যে প্ৰশ্ন আহে যে এই ইউৰ হেৰিটো বা কিছুমান এইটো কেতিয়াবা এইটো লাষ্ট ইয়াৰ মই যিখিনি মনত আছে CUET এক্সামতো আহিছিল যে এই ফ্লেগটো কি বুজায় এই ফ্লেগটো তাৰপিছত এইখিনি চাবা যে এই চাৰ্কলটোৱে কি বুজায় গ'ল্ড ষ্টাৰ ষ্টেণ্ড ফৰ কি চলিডাৰিটি আৰু হাৰমনি সেইটো বুজায় তাৰপিছত আছে বিটুইন কি কৰিছে চাৰ্কল এণ্ড দ্য পিপল এণ্ড 12 ষ্টাৰ আছে দুটা ইয়াতে কেইটা ষ্টাৰ আছে মনত ৰাখিবা আছে 12টা ষ্টাৰ যিটোৱে কি বুজায় পাৰফেকশ্যন বুজায় কমপ্লিটনেছ বুজায় আৰু ইউনিটি বুজায় ঠিক আছে বঢ়িয়া আৰু এইটো এই চাৰ্কলটোৱে বুজায় আমাৰ ষ্টেণ্ডছ ফৰ চলিডাৰিটি আৰু হাৰমনি বঢ়িয়া ঠিক আছে আগত যাওঁ এইটো ইউৰোপিয়ান ইউনিয়নৰ মেপ এইটো ইউৰোপিয়ান ইউনিয়নৰ মেপ এইখিনি হৈছে আমাৰ নিউ কাণ্ট্ৰি অল্ড কাণ্ট্ৰিৰ মাজত কথাখিনি চাগে এই যিখিনি বেঙুনীয়া কালাৰত আছে সেইখিনি হৈছে অল্ডাৰ মেম্বাৰ্ছ আৰু নিউ মেম্বাৰ্ছ লাহে লাহে এইটো এক্সপ্লেইন হ'ল পলেণ্ড আহিল লিথুৱেনিয়া লাটভিয়া এষ্টনিয়া সেইদিনাখন লাষ্ট ক্লাছত মই কৈছিলো বাল্টিক ৰিপাব্লিক্স কোনবিলাকক কোৱা যায় এই বাল্টিক ৰিপাব্লিক্স এই তিনিটা লাটভিয়া এষ্টনিয়া আৰু লিথুৱেনিয়া মনত ৰাখিবা লাইচেঞ্চ আহি যাব পাৰে অহা নাই আহি যাব পাৰে প্ৰশ্ন কাৰণ আমাৰ অসম বৰ্ডত কেতিয়াও ভৰসা কৰিব নোৱাৰি আহি যায় পলেণ্ড অষ্ট্ৰেলিয়া হাংগেৰী এইখিনি এই মেপটো চাই ল'ব একবাৰ ঠিক আছে এতিয়া ইউৰ আহি যাওঁ ইউ এটা হৈছে ইকনমিক এটা ডাইমেনশ্যনো দিছে পলিটিকেল ডাইমেনশ্যনো দিছে ডিপ্ল'মেটিক ডাইমেনশ্যনো দিছে আৰু মিলিটাৰী ইনফ্লুৱেঞ্চো আছে ইউৰ কবা কেনেকা ইকনমিকটো ক'লো ইহঁতৰ মাজত কমন ট্ৰেড এটা আছে কমন ট্ৰেড হেৰি বনাই আৰু তাৰপিছত পলিটিকেল বুলি ক'ব গ'লে তোমালোকে জানাই তাতে এটা ইউৰোপিয়ান ইউনিয়নৰ এটা পাৰ্লিয়ামেণ্টটো আছে পাৰ্লিয়ামেণ্ট থকা মানে এইটো এটা পলিটিকেল ডাইমেনশ্যন আছে বুলি তোমালোকে জানাই তাতে ইউৰোপিয়ান ইউনিয়নৰ নিজাকে এটা সংবিধান নাই নিজাকে এটা কনষ্টিটিউশ্যন নাই বাট they had some kind of political affairs and foreign relations between them diplomatic affairs আছে ডিপ্ল'মেটিকো তেওঁলোকৰ মাজত চাইছে আৰু মিলিটাৰী ইনফ্লুৱেঞ্চটো আছে তেওঁলোকৰ কম্বাইন মিলিটাৰীটো ক'ব গ'লে এতিয়া এই যিটো ইউৰোপিয়ান ইউনিয়নৰ গোটেই কম্বাইন মিলিটাৰী এই কম্বাইন মিলিটাৰী আমাৰ US হেজেমনিক ডমিনেটন হেৰি কৰিবই ইউনিয়ন জিডিপি যদি কৈছা জিডিপি চোৱা 49 ট্ৰিলিয়ন ইমান 2000 এপ্ৰক্সিমেটলি এইটো কোৱা গৈছে 2024 তোমালোকে এটা চাই ল'বা নেটত যে কিমান বৰ্তমান গৈছে এক্সেক্টলি 2024 কিমান আছে তাৰপিছত এইটো যিটো কাৰেঞ্চিটোৰ কাৰণে কৈছে যে can pose a threat to the dominance of US dollar আকৌ world trader much of the world trade is larger than the United States allowing it to be more assertive trade in disputes তাৰপিছত ইকনমিক পলিচিসমূহে এছিয়া আৰু আফ্ৰিকাটো তেওঁলোকৰ ফাংচনসমূহ তাৰপিছত ইম্পৰ্টেণ্ট ব্লক ইন ইণ্টাৰনেশ্যনেল ইকনমিক অৰ্গেনাইজেশ্যন ছাচ এছ WTO ঠিক আছে পলিটিকেল আৰু ডিপ্ল'মেটিক ইনফ্লুৱেঞ্চ আছে বুলি কৈছো আৰু এই বক্সবিলাক চাবা বক্সবিলাকৰ পৰা টাইমলাইন এই টাইমলাইনবিলাক প্ৰত্যেকবিলাকতে চাবা টাইমলাইন আহে এই গ্ৰীচ কেতিয়া জইন কৰিছিল EEC মানে ইউৰোপিয়ান ইকনমিক কাউন্সিল স্পেইন আৰু পৰ্তুগাল কেতিয়া জইন কৰিছিল তাৰপিছত ট্ৰিটি অফ মাৰ্চিষ্ট কেতিয়া চাইন কৰা হৈছিল চনবিলাক এইবিলাক দিয়া আছে বিশেষকে ইম্পৰ্টেণ্ট হয় ট্ৰিটি অফ মাৰ্চিষ্ট তাৰপিছত এইটো চাব পাৰা ইউৰোপিয়ান ইকনমিক কমিউনিটি কেতিয়া ইউৰোপিয়ান কমিউনিটি তাৰপিছত এইখিনি চাবা ৰিচেণ্ট এটা ইউ কেতিয়া এৱাৰ্ড কৰাইছিল নোবেল পিচ প্ৰাইজত তাৰপিছত ক্ৰ'চিয়া কেতিয়া 28 মেম্বাৰ হৈছিল ইউৰ 2014 আৰু ব্ৰিটেইনৰ এইটো বস্তু এটা জানিবলগীয়া বস্তু ব্ৰেক্সিট এইটো শব্দ শুনিবা
আমাৰ ইউৰোপৰ মেক্সিমাম দেশৰ যদি কথা কোৱা তেতিয়াহ'লে তাৰ কাৰেঞ্চিটো হৈছে আমাৰ ইউৰো, কিন্তু ব্ৰিটেইনৰ কাৰেঞ্চিটো হৈছে পাউণ্ড। কাৰণ এটা ৰেফাৰেণ্ডাম দিছিল য'ত ব্ৰিটিছে তাৰমানে কি কৰিছিল, ওলাই আহিছিল। এটা 51 পইণ্ট ইমান আধা সংখ্যক, আধাতছে বেছি সংখ্যক ভোটাৰে বিচাৰিছিল যে আমি ব্ৰিটেইনে এক্সিট হোৱাটো বিচাৰিছিল। বাৰু ঠিক আছে। মিলিটাৰী ডিপ্ল'মেটিকেলি ইনফ্লুৱেঞ্চটো চাব গ'লে কি আহে যে আমাৰ যিটো ইউএনৰ যিটো চিকিউৰিটি কাউন্সিল, ইউএনৰ কথাখিনি তোমালোকে ক্লাছ 10তো পঢ়ি আহিছা বা এই কিতাপখনতো আছে যিটো চেপ্টাৰ 5ত আছে বা চেপ্টাৰ 4ত আছে চৰি। এইখিনি কথা দিয়া আছে যে আমাৰ যিটো ইউএৰ এটা মেম্বাৰ, ফ্ৰান্স এটা ইউৰ মেম্বাৰ হয়। ফ্ৰান্সৰ কথা চবেই জানা, ফ্ৰান্সৰ নাম চবেই শুনিছা। ফ্ৰান্সত তাতে এইটোও জানা যে ইউএনৰ যিখিনি চিকিউৰিটি কাউন্সিলৰ যিটো 5টা পাৰ্মানেণ্ট মেম্বাৰ্ছ আছে, ফ্ৰান্স holds a permanent seat on Security Council, সেইটো তোমালোকে জানা। ফ্ৰান্সো এটা ছেকেণ্ড। এইটোৰ আৰু প্লাছ সেভাৰেল নন পাৰ্মানেণ্ট মেম্বাৰ্ছো আছে ইউএনএচিত, যিহেতু এটা ডিপ্ল'মেটিক ইনফ্লুৱেঞ্চ দিয়ে, কাৰণ বহুত কেইটা কাণ্ট্ৰি ইউৰোপত আছে আৰু সেই ইউৰোপীয় ইউনিয়নৰে অংশ হয়। সেইকেইটাকো চেলেঞ্জ কৰে, আৰু এই ডিপ্ল'মেটিক ইনফ্লুৱেঞ্চটো থকাৰ কাৰণে যিখিনি ইউএছৰ পলিচিছ, যিটো ইৰাণ নিউক্লিয়াৰ প্ৰব্লেম আৰু এইবোৰ ধৰণৰ পলিচিছো ইনভলভ কৰে। মিলিটাৰীলি যদি মই কওঁ, EU's combined armed forces are the second largest in the world. যিটো এইটোকো এটা আমেৰিকাৰ প্ৰতি ডমিনেন্সৰ চিন, কাৰণ আমেৰিকাৰ ডমিনেন্সক এফেক্ট কৰিব পাৰা এইটো এটা লক্ষণ। কেনেকুৱা? কাৰণ ছেকেণ্ড লাৰ্জেষ্ট ইন দ্য ৱৰ্ল্ড। তাৰপিছত যদি ফ্ৰান্সত যদি চোৱা 335 নিউক্লিয়াৰ। ইউৰোপত যদি তুমি চোৱা অনলি এটাই নিউক্লিয়াৰ কাণ্ট্ৰি আছে, সেইটো হৈছে ফ্ৰান্সতে নিউক্লিয়াৰ ৱেপন ডেভেলপ কৰিছে। এতিয়া চোৱা কিছুমান প্ৰব্লেম অবিহনে একোৱে নহয়। তেওঁলোকৰ মাজতো কিছুমান প্ৰব্লেম আছে ফৰেন ৰিলেশ্যনছৰ লগত। কেতিয়াবা কি হয়, তেওঁলোকৰ মতভেদখিনি বেলেগ বেলেগ হয়, নিমিলে। সেইটোৰ কাৰণেই এটা মেইন আছিল যে ব্ৰিটেইন যে এক্সিষ্ট কৰিছিল, সেইটোৰ কাৰণেই এটা মেইন আছিল। প্লাছ যিটো তেওঁলোকৰ কেতিয়াবা কিছুমান পলিচিৰ লগত তেওঁলোকৰ সেই খাপ নাখায়। কোনো মেম্বাৰে তেওঁলোকৰ ইউৰ হেৰিটো একচেপ্ট নকৰিব পাৰে, বাট এজ এ হোল, ইফ ইউ আস্ক, এজ এ হোল ইউ ইজ এ ভেৰি মাছ ইম্পৰ্টেণ্ট অৰ্গেনাইজেশ্যন। অলছ' ইট কেন এফেক্টিভলি চেলেঞ্জ দ্য US ডমিনেন্স। চ' ডেটছ ৱাই আজিলৈকেও ইউৰ এটা ইম্পৰ্টেঞ্চ, এটা ডাঙৰ প্ৰেজেঞ্চ আমাৰ ৱৰ্ল্ড মিডিয়াত আছে। আৰু বৰ্তমান যদি ইউ আৰু US-ৰ ৰিলেশ্যনটো চোৱা, সেইটো অলপমান বেয়া হৈছে। সেইটো কথা বাদ দিয়া আৰু সেইটো কথা নাযাওঁ আৰু। US-ৰ ৰিলেশ্যনটো আৰু US আৰু ইউৰ ৰিলেশ্যনটো বৰ্তমান ইমান ভাল নাই। যদি কাৰেণ্ট এফেয়াৰ্ছ ফ'ল' কৰি থাকা, গম পাবা তোমালোকে কি হৈ আছে ঘটনাবোৰ। বাৰু ঠিক আছে। ইউৰ দৰে আৰু এটা হেৰি আছে, এছ'চিয়েশ্যন অফ চাউথ ইষ্ট এছিয়ান নেশ্যনছ, যিটো হৈছে ASEAN। এতিয়া আমি এইটোৰ বিষয়ে অলপমান চাম। অ'কে, চ' এতিয়া আমি লেটছ লুক ইনটু দ্য মেপ অফ চাউথ এছিয়া. So this is the map of East Asia and Pacific. So this is the map of Southeast Asia. So what is basically the Southeast Asia and what problems they had faced in the history? And India is a very prominent example of it. So আমি যদি চাওঁ, Southeast Asia এইকেইটাক যদি সবচে আনলাকি দেশ বুলি কোৱা, they are the unlucky country. কিয়? Because take our country as example. ইণ্ডিয়া ব্ৰিটিছৰ অধীনত আছিল। কিমান ধন সম্পত্তি কিমান লুটি লৈ গ'ল আমাৰ সেইটো ঠিক নাই। তুমি জানা ইণ্ডিয়াখন কিমান ধনী আছিল আৰু কি হৈ গ'ল বৰ্তমান অৱস্থাটো। উই আৰ ভেৰি মাছ কেপেবল এণ্ড পাৱাৰফুল কাণ্ট্ৰি টিল নাও, বাট আমি কিমান কি হ'ব পাৰিলো হয়, যিটো কল্পনাৰো বাহিৰত আছিল। এতিয়া ঠিক তেনেকৈ সাউথ ইষ্ট কাণ্ট্ৰিজ দে হেড ফেচড কলনিয়েলিজম বাই দ্য ইউৰোপিয়ান কাণ্ট্ৰিজ, ইউ ন' ডেট। চ' এই ইউৰোপিয়ান কাণ্ট্ৰিজৰ পৰা তেওঁলোকৰ বহুতখিনি ফেচ কৰিবলগীয়া হৈছিল। আফটাৰ দ্য ইণ্ডিপেণ্ডেন্স দেয়াৰ মেইন প্ৰব্লেম ৱাজ টু বিল্ড দ্য কাণ্ট্ৰি, টু শ্বেপ দ্য কাণ্ট্ৰি, টু প্ৰব্লেম অফ দিছ ৰেভেজেছ অফ পভাৰ্টি, যিখিনি বস্তু আছে, এণ্ড প্ৰব্লেমছ অফ নেশ্যন বিল্ডিং, ইকনমিক বেকৱাৰ্ডনেছ। These are some main problems after the independence. মানে ইণ্ডিপেণ্ডেন্স হোৱাৰ পিছতো তেওঁলোকে যে বৰ বিশেষকে মানে আগবাঢ়ি বা তেওঁলোকে যে সিমান বেছি পুৰা মানে ইণ্ডিপেণ্ডেন্স মানে আমি পুৰা চব ফালৰ পৰা আমি আজাদ, সেইটো নাছিল। তেওঁলোকৰ এইবিলাকেতো বিশেষ ধৰণৰ হেৰি কৰিয়ে পেলাইছিল।
চেম ইনচিডেন্ট আমাৰ ইণ্ডিয়া নেশ্যন বিল্ডিঙৰ প্ৰব্লেম সেইখিনি আমাৰ ইণ্ডিয়াতো হৈছিল পভাৰ্টি এতিয়ালৈকে পভাৰ্টি এক্সিষ্ট কৰে সেইটো এটা প্ৰব্লেম ইকনমিক বেকৱাৰ্ডনেছ ইণ্ডিয়া faced all that so all these South Asian countries have faced problems তেওঁলোকৰ মাজত এলাইন কৰিবৰ কাৰণে কি চেষ্টা কৰিছে so all the Southeast Asian nations they had thought that we should cooperate ভাগ ভাগ হৈ একো লাভ নাই we should cooperate collectively move forward এইকাৰণে এনেকুৱা বহুত কিছুমান হেৰি হ'ল so there was a recipe of only which the countries Southeast Asian could ill afford so efforts as Asian and third world unity যিখিনি আমাক third world country বুলি জনা যায় এইখিনি কথা Southeast Asia বিলাকে third world country বুলিও জনা যায় বণ্ডং কনফাৰেন্স যিখিনি হৈছিল প্লাছ এই নন এলাইনমেন্ট মুভমেন্ট মনত ৰাখিবা এই নন এলাইনমেন্ট মুভমেন্টটো এইটো এটা ইনিচিয়েটিভ আছিল এইবোৰ এই ইনিচিয়েটিভবোৰ যাতে এটা ইউৰোপীয় আমি এছিয়ান এটা এষ্টাব্লিছ কৰিব পাৰো ইউনিটি এষ্টাব্লিছ কৰিব পাৰো আৰু হেতুৰ পৰা আমাৰ হল আমাৰ ASEAN বুলি কয় এইটো সাউথ ইষ্ট এছিয়ান কি এছ'চিয়েশ্যন অফ সাউথ ইষ্ট এছিয়ান নেশ্যনছ যেটোক আমি এছিয়ান বুলি কওঁ ঠিক আছে বঢ়িয়া কথা এছিয়ান কেতিয়া এষ্টাব্লিছ হৈছিল আহে চন আহে 1967 আৰু প্লাছ ক'ত কৰিছিল ইণ্ডোনেছিয়া আৰু মেম্বাৰ কান্ট্ৰি ফাৰ্ষ্ট কান্ট্ৰিজ বিলাক কি আছিল এইটো কিন্তু ডাইৰেক্ট পৰীক্ষাত প্ৰশ্ন মাৰি দিয়ে ইণ্ডোনেছিয়া মালয়েছিয়া ফিলিপিনছ ছিংগাপুৰ থাইলেণ্ড বাই চাইনিং বেংকক ডিক্লেৰেশ্যন এইখিনি লাইনটো মনত ৰাখিবাই Objectives could use their primary objectives were to accelerate economic growth and through that social progress and cultural development. Secondary objective এটা আহে দুটা objectives লিখিব আহে যে the secondary objective was to promote regional peace and stability based on the rule of law and the principles of United Nations Charter. United Nations Charter টো জানাই চাগে United Nations ৰ কাৰণে এটা বেলেগকে এটা চাৰ্টাৰ এটা আছে এই চাৰ্টাৰ কাৰণে ইউএনৰ মেম্বাৰ কান্ট্ৰিজ বিলাকে কি কৰিব লাগে কি কৰিব নালাগে সেইখিনি গোটেইখিনি কথা আমাক তাৰমানে মানে সেই ইউএনৰ চাৰ্টাৰটো কৰা যায় এইটো হৈছে ইউএনৰ হেৰি লোগো আৰু লোগোটোত এছিয়ানৰ এটা দেখা যায় যিটো 10 ষ্টকছ আছে চোৱা এইটো পেডি এইটো ধানৰ তাৰমানে 10টা হেৰি দেখাইছে এইটো কি বুজাইছে যে 10 সাউথ ইষ্ট কান্ট্ৰিজ যিবিলাক আছে মেম্বাৰ সেইবিলাকৰ মাজত ফ্ৰেণ্ডশ্বিপ আৰু সলিডাৰিটিটো দেখাবৰ কাৰণে এইটো দেখাইছে সাৰ্কল এই যিটো সাৰ্কল দেখাইছে সাৰ্কলটোৱে বুজায় যে তেওঁলোকৰ মাজত ইউনিটি আছে অফ এছিয়ান ঠিক আছে unlike you there is a little desire for supranational structures and header এছিয়ান আমাৰ ইউৰ তুলনাত ক'ব গ'লে সৰু কিন্তু ইউ এটা এফেক্টিভ ভ্যালু এটা দিয়ে যদি মই কওঁ with some fastest growing economic যদি কওঁ ASEAN has broadened its objectives beyond the economic and social sphere আৰু ASEANৰ 2003 যদি কওঁ ASEAN moved along the path of EU by agreeing to establish the Asian community comprising 3 pillars এই 3 pillars টো পৰীক্ষাত ডাইৰেক্ট প্ৰশ্ন আহিছে কিমান বছৰ মানত আহিছে যে এছিয়ান সিকিউৰিটি কমিউনিটি এছিয়ান ইকনমিক কমিউনিটি আৰু এছিয়ান সোশিও কালচাৰেল কমিউনিটি এই তিনটা লিখিব আহে এইটো তিনটা পিলাৰ আহে 3 নম্বৰৰ কাৰণে আহে তাৰ পিছত এতিয়া আমি যাওঁ এছিয়ানৰ যদি মই কথাটো কওঁ এছিয়ান ইউৰ নিচিনা ইমান ডাঙৰ কথা নহয় বাট আমাৰ এছিয়ানৰ কান্ট্ৰিবোৰ তেওঁলোকে বহুত কেপেবল হয় প্লাছ তেওঁলোকৰ ইকনমি বহুত ফাষ্টেষ্ট গ্ৰয়িং ইকনমি তেওঁলোকৰ বহুত ফাষ্ট মানে ইকনমিটো বহুত ফাষ্ট গ্ৰয়িং কমিউনিটি হয় প্লাছ ইউৰ যিখিনি সিকিউৰিটি কমিউনিটি কি কৰে আমাৰ ইউৰ ৰিজনেল ফৰামে কি কৰে এইবোৰৰ বিষয়টো দিয়া আছে ইকনমিক কমিউনিটি আমাৰ এটা মানে নিয়ম এটা মানি চলে যে আউটষ্টেণ্ডিং টেৰিটৰিয়েল ডিসপিউট শুড নট এছালেট ইনটু আৰ্ম কনফ্ৰণ্টেশ্যন কিবা যদি টেৰিটৰি লৈ ডিসপিউট হয় আমি সেনেকা কৰি যুদ্ধ নকৰো আমি কি কৰিম শান্তিপূৰ্ণ প্ৰক্ৰিয়াৰে সেইখিনি সলিউশন ওলাম না কি ডাইৰেক্ট যুদ্ধত লৈ পেলাই যুদ্ধ কৰিলে যা যি হয় হ'ব যা সেনেকা কৰি পেলাই আৰু এছিয়ান ৰিজনেল ফৰাম এইটো মাজতে কেতিয়াবা এমচিকিউৰ কুৱেশ্যন ঘূৰাই পেলাই আহে যে এছিয়ান ৰিজনেল ফৰামে কৰে কি মেইন কাৰ্য কি এইটো কেতিয়া এষ্টাব্লিছ হৈছিল 1994ত আৰু এইটো মেইন অবজেক্টিভটো কি হৈছে যে কোঅৰ্ডিনেশ্যন অফ সিকিউৰিটি এণ্ড ফৰেইন পলিচি এইটো আহে এইটো এমচিকিউ এইটো কেতিয়াবা চিউটি এক্সামতো দেখা যায় নেক্সট কথা ASEAN was and still remains principally an economic association, while the Asian region as a whole is a much smaller economy compared to US, EU, and Japan. Yes, it's true, but the economy is growing much faster than all these countries.
So this also occupies a very important position. Asian ASEANৰ কথা আমি ইমান বেছি শুনা নাপাওঁ, but still they have some economic influence. Economics objective, so এইখিনি এইটোৰো এটা objective দিছে যে Asian economic community objectives to create are to create a common market. এইটো মনত ৰাখিব, common market, আৰু যাতে production based কৰিব পাৰে। যদি এছিয়াৰ যিখিনি কাণ্ট্ৰি আছে তেওঁলোকৰ মাজত এটা ফ্ৰী ট্ৰেড যাতে গঢ়ি তোলে, তেওঁলোকৰ মাজত কমন মাৰ্কেট বেছ গঢ়ি তোলে, যাতে আমাৰ প্ৰডিউচ হোৱা বস্তুখিনি বোলে অমুকক দিম, আমাৰ প্ৰডিউচ অমুকক দিম, তেওঁলোকে আমাক দিব। ফ্ৰী ট্ৰেড এৰিয়া, যাতে কোনো ফ্ৰী ট্ৰেড এৰিয়া মানে কি বুজায়, ফ্ৰী ট্ৰেড বস্তুটো কি বুজায়, ফ্ৰী ট্ৰেড বুজায় যে ট্যাৰিফ ফ্ৰী, ট্যাৰিফ ফ্ৰী ট্ৰেড। ট্যাৰিফ কি বস্তু, এতিয়া বস্তুৰ ইম্পৰ্ট এক্সপৰ্টত, গুডছৰ এক্সপৰ্ট এক্সপৰ্টত যেতিয়া যিটো টেক্স লগোৱা যায় সেইটো ট্যাৰিফ বুলি কয়। এই ট্যাৰিফ যাতে নাথাকে, ফ্ৰী ট্ৰেড এৰিয়া এটা গঠন হয়, তেওঁলোকৰ বাবেও সেইখিনি পদক্ষেপ ল'বৰ কাৰণেও এছিয়ানে চেষ্টা কৰিছে। Plus, its Vision 2020 has defined an outward-looking role for ASEAN in the international community. This builds on the existing Asian policy to encourage negotiation over conflicts in the region. And thus, ASEAN has mediated the end of Cambodian conflict, the East Timor crisis, and meets annually to discuss the conflict. যদি আমি কারেন্ট এশিয়ানৰ যদি ইকনমিক ষ্ট্ৰেংথৰ কথা চাওঁ, ইটস ইকনমিক ৰেলেভেন্স এজ এ ট্ৰেডিং এণ্ড ইনভেষ্টমেণ্ট পাৰ্টনাৰ টু দ্য গ্ৰ'য়িং এছিয়ান ইকনমিক্স লাইক ইণ্ডিয়া এণ্ড চাইনা মেক্স ইট এন এট্ৰেক্টিভ প্ৰপজিশ্যন। তেওঁলোকৰ ইকনমিক আৰু ট্ৰেডিং ইনভেষ্টমেণ্ট পাৰ্টনাৰ ইণ্ডিয়াৰ কাৰণে বা চাইনাৰ কাৰণে, বহুত ইণ্ডিয়ান চাইনা দে আৰ ভেৰি গুড। তাৰপিছত তেওঁলোকে এটা এছিয়ান মেম্বাৰ্ছৰ মাজত এগ্ৰিমেণ্টটো চাইন কৰিছে, এইটো হৈছে মালয়েছিয়া, ছিংগাপুৰ আৰু আমাৰ থাইলেণ্ডৰ মাজত। আৰু এছিয়ান ইণ্ডিয়া, আমাৰ ইণ্ডিয়াৰ লগতো যদি ৰিলেশ্যনটো চাওঁ, তেওঁলোকৰ ৰিলেশ্যনটো ভাল। FTA কেতিয়া আহিছিল এছিয়ান আৰু ইণ্ডিয়াৰ মাজত, ফ্ৰী ট্ৰেড এৰিয়া কেতিয়া আহিছিল, 2010 চনত। ক'ব গ'লে Asian strengths, however, lies in this policy of interaction and the consultation with member states, with dialogue partners, and non. It is the only regional association in Asia that provides a political forum where Asian countries and other major powers can discuss political and security concerns. So, এতিয়া বৰ্তমান আমি ইউৰ সিমান এটা ইউ নহয় সৰি ASEANৰ সিমান এটা ইনফ্লুৱেঞ্চ আমি দেখিবলৈ নাপাওঁ, বা সিমান হয়তো টিভি বা নিউজত আমি ASEANৰ কথা নুশুনো। বাট ASEANৰ যদি আমি কওঁ, বৰ্তমানো ইউ চাব, এতিয়া ASEANৰ চাউথ ইষ্ট এছিয়ান কাণ্ট্ৰিবিলাক এনেই অলপমান দুৰ্বল কাণ্ট্ৰি, তেওঁলোকৰ সিমান এটা বস্তু মানে ইউ এছ হেজেমনিক তেওঁলোকে ডমিনেন্স দিব বা ডমিনেন্সৰ এফেক্ট কৰিব, তেওঁলোকৰ সেইটো অলপ আশা অলপমান স্থিমিত, কিন্তু কেতিয়াও স্থিমিত মানে এইটো নহয় যে তেওঁলোকে কৰিব নোৱাৰিব। বৰ্তমান তেওঁলোকৰ অৱস্থা হয়তো এনেকুৱা, পিছলৈকেও ভাল হ'ব, আৰু পিছলৈকে তেওঁলোকে ইউ.এছ. হেজেমনি এইটো এটা ইনভেষ্টমেণ্ট পাৰ্টনাৰ হিচাপে তেওঁলোকেও আহি পৰিব। এইখিনি এছিয়ানৰ মোটামুটি ক'ব গ'লে, ইয়াৰ পৰা যদি তোমালোকে ইম্পৰ্টেণ্ট কুৱেশ্যন চোৱা, এছিয়ানৰ যদি ইম্পৰ্টেণ্ট কুৱেশ্যন যদি আহে, ASEANৰ আহে যে তেওঁলোকে গঠন কেনেকুৱা হ'ল, প্লাছ তেওঁলোকৰ কেনেকৈ ক'লে এমাৰ্জেছ মানে এমাৰ্জিং ষ্টেজ বিলাক কেনেকুৱা তেওঁলোকে গ্ৰথ কৰিলে। মেষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, কোনবিলাক এই পাঁচটা দেশে বেংকক ডিক্লেৰেশ্যন চাইন কৰি পেলাই 1967ত এছিয়ান গঠন কৰিছিল। 3 পিলাৰ্ছ এছিয়ান কমিউনিটি, এটা হৈছে এছিয়ান চিকিউৰিটি কমিউনিটি, দেন আছে আমাৰ এছিয়ান ইকনমিক কমিউনিটি, দেন এছিয়ান ছ'চিঅ' কালচাৰেল কমিউনিটি। এই তিনিটা কিন্তু পিলাৰ কেইটা লিখিব আহে, ফাইনেল পৰীক্ষাত আহিছে। প্লাছ এই ভিজন 2020 কি কয়, এইটোৰ ইমান ভালকে নাই, কিন্তু ইয়াতে ইমান ভালকে এটা নাই। তোমালোকে যদি গুগল বা নেটত চাৰ্চ কৰা, তেতিয়া কিন্তু বস্তুটো ভালকে আহিব। প্লাছ এছিয়ান ৰিজনেল ফৰাম কেতিয়া হৈছিল, 1994ত হৈছিল। মেইন লক্ষ্য কি, কোঅৰ্ডিনেশ্যন এণ্ড চিকিউৰিটি এণ্ড ফৰেইন পলিচিৰ এই বস্তুখিনিত আমাৰ অৰ্গেনাইজেশ্যনে চোৱা, এইটো কেতিয়াবা 1 নম্বৰৰ প্ৰশ্ন আহে। প্লাছ আমাৰ চিকিউৰিটি কমিউনিটি কোনটোৰ কনভিনশ্যনৰ ওপৰত বেছিছ, যে আমাৰ আউটষ্টেণ্ডিং টেৰিটৰিয়েল ডিস্পিউট শুড নট এস্কেলেট ইনটু আৰ্ম ফৰ্চেছ, উই শুড নট জাম্প টু এ ফুল স্কেল ৱাৰ, a full scale fledged war. We should discuss between us so that an effective solution can emerge. So এটোৰ কাৰণে হৈছিল মেইন কুৱেশ্যন ক'ব গ'লে সেইখিনিয়ে। বাকী এটা ডাঙৰ প্ৰশ্ন কেতিয়াবা এইটো আহে যে ডিফাৰেণ্ট ষ্টেজেছ, যে ইমান ডেভেলপমেণ্টৰ ডিফাৰেণ্ট ষ্টেজ কি। এতিয়া আমি চেপ্টাৰ 2 এটা বহুত ইম্পৰ্টেণ্ট তথা এটা বহুত ইণ্টাৰেষ্টিং, প্লাছ আৰু এটা বহুত ডাঙৰ কনচেপ্ট এটা লৈ আহিছো, যেটো হৈছে চাইনিজ ইকনমি দেই। এই চাইনিজ ৰাইজ অফ চাইনাৰ কাহিনী, চাইনাৰ কাহিনীটোৱে ক'ব গ'লে এটা বহুত মটিভেটেড ষ্টৰী হয়। চাইনা নিজেই মাজত ইমান এমাৰ্জ কৰিছে যে সেইটোকে নিজকে ধৰিব নোৱাৰি। চাইনাই
কৰিলে কেনেকা চাইনাই বৰ্তমানতো ইউএছ কি চব বেলেগ বেলেগ হেৰিকেতো পিছ পেলাই দিছে আমাতছেতো ইণ্ডিয়াতছেতো বহুতেই ডেভেলপ কিন্তু এটা সময়ত ইণ্ডিয়া আমাৰ চাইনাতছে বহুত ডেভেলপড আছিল এইখিনি মই শ্বৰ্টকে কম কাৰণ ইয়াতে বহুত ডাঙৰকে দিয়া আছে বহুতখিনি দিয়া আছে প্লাছ ইণ্ডিয়া চাইনাৰ ৰিলেশ্যনছৰ কথাও দিয়া আছে ইয়া তো ষ্টাৰ্ট কৰো ইউএছ আৰু চাইনাৰ কথাটো হ'ল যে চাইনা ছেম এজ ইণ্ডিয়া আমাৰ ইণ্ডিপেণ্ডেন্স লাভ কৰিছিল সেইখিনি সময়ত বাট চাইনাই আমাৰ যিখিনি চাইনাৰ পলিচি সেই পলিচিসমূহ কিন্তু চাইনাক কিন্তু বহুত এক নিউ ছুপাৰ পাৱাৰ হিচাপে হেৰি কৰিব দিলে আৰু আমেৰিকাক এটা এনাডাৰ এটা ডমিনেন্স এটা এফেক্টিভ ৰাইভেল হিচাপে কিন্তু চাইনা আহি উঠি পৰিল চাইনাই পাৰিলে এনেকুৱা এটা কাণ্ট্ৰি যিটো তাৰমানে আমেৰিকাক মানে পটককে ভয় কৰিব নিবিচাৰে যে আমি মানে ভয়ে নকৰো যে যি হয় হ'ব এই চাইনাই কিন্তু বহুত সময়ত বহুত চেলেঞ্জেছ লৈছে আৰু কেনেকৈ এটা ডাঙৰ ইকনমিক চাইনা আহি গ'ল সেইখিনি এই কথাখিনি গোটেই কথাখিনি এনেকাই লিখা আছে চাইনাৰ মেইন ডেভেলপমেণ্ট হৈছিল কিন্তু 1978 পৰা তেতিয়াৰ পৰা চাইনাৰ মেইন ডেভেলপমেণ্ট আহিল আৰু সিন্স দ্য ইনচেপশ্যনছ অফ দ্য পিপল ৰিপাব্লিক অফ চাইনা আচলতে ৰিপাব্লিক নহয় এইটো পিপল কমিউনিষ্ট পাৰ্টি চিচিপি বুলি যিটো কয় কমিউনিষ্ট পাৰ্টি অফ চাইনা যিটো আছিল আৰু চাইনাত তোমালোকে জানাই ছিংগল পাৰ্টি ৰুল চলে আৰু বৰ্তমানৰ আমাৰ ৰাষ্ট্ৰপতি কোন চি জিনপিং আৰু আৰু এইটো এটা প্ৰজেক্ট কৰা হৈছে যে চাইনাৰ যিটো ইকনমি এই লাৰ্জেষ্ট ইকনমি হৈ যাব আমাৰ ইউএছতছে 2040 এটা এষ্টিমেট কৰা হৈছে চাইনা কি হ'ল যে ইমান আগবাঢ়ি আহিল এইখিনিত কাহানীটো দিয়া আছে চোৱা 1949 যেতিয়া চাইনাত যেতিয়া পিপলছ ৰিপাব্লিক হ'ল কমিউনিষ্ট ৰিভলিউচন চলিল মাওৰ আণ্ডাৰত মাওৱে কি কৰিলে ফাৰ্ষ্ট অফ অল ইকনমিকটো বেছ কৰিলে ছভিয়েট মডেলত যে যিটো আমি কৈছিলো কমিউনিষ্ট মডেলত যে সবখিনি ষ্টেট ওন হেভি ইণ্ডাষ্ট্ৰিজ ষ্টেট ওন মানে সব ষ্টেট ওন বিলাকৰ ইকনমিকেলি বেকৱাৰ্ড চাইনাটো লাহে লাহে কিন্তু ওপৰত আহিব ধৰিলে আৰু কেপিটেলিষ্ট ৱৰ্ল্ডৰ সৈতে পুৰা কানেকশ্যনে কাট কৰি দিলে যে ভাই আমি তোমালোকক একো ৰিলেশ্যনে নাৰাখো আমিতো ছভিয়েট মডেলত চলিম ষ্টেট ওন হেভি ইণ্ডাষ্ট্ৰি ক্ৰিয়েট কৰিলে আমাৰ চাইনাই আৰু আনকি চাইনাৰ যিখিনি এনকাৰেজিং আছিল পলিচিবোৰ যে চাইনাই প্ৰত্যেকজন খেতিয়কৰ ঘৰত বাহিৰত কৈছিলে তোমালোকৰ তাতে কিন্তু এটা ইণ্ডাষ্ট্ৰি থাকিব লাগিব প্লাছ চাইনা ছাবষ্টিটিউট কৰিলে ইম্পৰ্টছ আৰু চাইনাই বিশেষকে নিজে বস্তুখিনি প্ৰডিউচ কৰাত বেছি গুৰুত্ব দিলে ৰাডাৰ দেন ইম্পৰ্টিং তেওঁলোকে এক্সপৰ্ট বেছি কৰিলে ইম্পৰ্ট কম কৰিলে যিটো তেওঁলোকৰ ইকনমিটো বেছি এফেক্ট কৰিলে যেনেকা চাইনা এটা লিখা আছে চাইনা ডিচাইডেড টু ছাবষ্টিটিউট ইম্পৰ্টছ বাই ডমেষ্টিক গুডছ তাৰপিছত চাইনাছ মডেলটো আমাৰ use its resources to establish the foundations of an industrial economy on a scale that did not exist before চাইনাৰ মই আগতে কলো যে চাইনাৰ প্ৰত্যেকজন মানুহৰ বেলকনিৰ পিছফালে যে খেতিয়কৰ বেলকনি হৈছে ইণ্ডাষ্ট্ৰি যাতে ইণ্ডাষ্ট্ৰিয়েল গ্ৰোথ হ'ল নিজে নিজে এমপ্লয়মেণ্ট আৰু আমাৰ ছ'চিয়েল ৱেলফেয়াৰ এনচিয়ৰ কৰিছিল আমাৰ চাইনাই প্ৰত্যেকজন হেৰিকে আৰু চাইনাৰ এইটোৱে মেইন পলিচি আছিল আমি ভাই ইম্পৰ্ট কম কৰিম এক্সপৰ্ট বেছি কৰিম আমাক মুঠতে ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট নিজে নিজে লাগিব মুঠতে চাইনা এনেকুৱা এটা কাণ্ট্ৰি আছিল যিটো নিজৰ ষ্টেট ওন ইণ্ডাষ্ট্ৰি ৰাখি পেলাই কিন্তু ইমান ডেভেলপ কৰিছিল বেটাৰ লাইফ কৰিছিল মই কমিউনিষ্ট আইডিঅলজিটো মই আগতে কৈছিলো যে এমপ্লয়মেণ্ট প্লাছ ছ'চিয়েল ৱেলফেয়াৰ স্কিমছ সেইবোৰ এনাউন্স কৰা আৰু সেইবোৰ পাব্লিকক হেপী ৰাখা সেনেকুৱা কৰিয়ে প্লাছ ইকনমি যদি কওঁ 5 to 6% এটা ৰেচপেক্টেবল ৰেটত তাৰমানে মানে গ্ৰথ কৰিছিল তেতিয়াৰ দিনত 5.6% ইকনমিক গ্ৰথ কোনো এটা কম কথা নহয় আৰু এনুৱেল গ্ৰথটো আছিল 2.3% আছিলেই তাৰপিছত আহিল যে আমাৰ এগ্ৰিকালচাৰ প্ৰডাকশ্যন কিন্তু পিছত কি হ'ল চাইনাই গম পালে যে আমি অকল এতিয়া বেলেগ কৰি থাকিলেই নহ'ব এতিয়া আমাৰ অলপমান বেলেগ এতিয়া কেপিটেলিষ্ট লাহেকে কিন্তু চাইনাই কেপিটেলিষ্ট ৰেজিমটোক কিন্তু একচেপ্ট কৰিলে যেতিয়া আমাৰ এগ্ৰিকালচাৰ আহিল এগ্ৰিকালচাৰৰ প্ৰডাকশ্যন যেতিয়া চাফিচিয়েণ্ট লাহে লাহে কিন্তু নহ'ল লাহে লাহে চাইনাই বুজি পালে যে আমাক এতিয়া অলপমান কেপিটেলিষ্ট হেৰিটো লাগে এতিয়া আমাক অলপ প্ৰাইভেটাইজেশ্যন অলপমান দৰকাৰ হৈছে প্ৰাইভেটাইজেশ্যন নহ'লে এতিয়া কিন্তু ইকনমিটো সেনেকুৱা গ্ৰ' হোৱা নাই যিটো হিচাপত গ্ৰ'থ হ'ব লাগিছিল যেতিয়া চাইনিজ লিডাৰশ্বিপ যেতিয়া চেঞ্জ হ'ল 1970 তেওঁলোকে এটা পলিটিকেল আৰু এটা ৰিফৰ্মছ পলিচি যেনেকৈ ইণ্ডিয়াই যেনেকৈ ৰিফৰ্ম চলিছে 1991 তেনেকৈ চাইনাও এটা ৰিফৰ্মছ ল'লে আমাৰ 1970 1970 তেতিয়ালৈকে চব ইকনমিক আৰু আইচলেশ্যন আৰু এষ্টাব্লিছমেণ্ট ৰিলেশ্যনছত ইণ্ডিয়া 1972 এটা ইম্পৰ্টেণ্ট মুভ এটা ল'লে বাই দ্য চাইনিজ গভৰ্ণমেণ্ট to maintain good relations with United States. তেতিয়া আছিল প্ৰেমিয়াৰ অৰ্থাৎ ৰাষ্ট্ৰপতি আছিল জো এনলাই
জো এণ্ড লাই ফ'ৰ মডাৰ্ণাইজেশ্যন কৰিলে আৰু আৰু মই আৰু এটা কথা মই কৈ দিব বিচাৰিছো যে আমাৰ যিখিনি হেৰি কি বুলি কয় মাওৱে যিটো মাওজেডং ফুল নেম মাওৱে যিটো পলিচি লৈছিল এইটো আছিল গ্ৰেট লিপ ফৰৱাৰ্ড নামটোতে কনচা গ্ৰেট মানে ডাঙৰ লিপ মানে জাপ ফৰৱাৰ্ড মানে আগৰ ফালে ডাঙৰ জাপ গ্ৰেট লিপ ফৰৱাৰ্ড পলিচি এই চাইনা ডং ই কি কৰিলে 1978 তেতিয়াৰ লিডাৰ আছিল ডিয়ং জিয়াংপিং আৰু ই অপেন ডোৰ পলিচি ললে দেন এগেইন আমাৰ চাইনাৰ ইকনমিক ৰিফৰ্মছ আহিল এইটোৰ কাৰণে আছিল জেনেৰেটেড দ্য পলিচি ৱাজ টু জেনেৰেট হায়াৰ প্ৰডাক্টিভিটি বাই ইনভেষ্টমেণ্ট অফ কেপিটেল এণ্ড টেকনলজি ফ্ৰম এব্ৰড আৰু তেওঁলোকৰ মাৰ্কেট ইকনমিৰ এটা নিজে এটা হেৰি ইন্ট্ৰডিউচ কৰিলে মাৰ্কেট ইকনমিৰ কেনেকা তেওঁলোকে কিছুমান ট্ৰেড বেৰিয়াৰ্ছ কিছুমানত এলিমিনেট কৰি দিলে প্লাছ তেওঁলোকৰ যিটো শ্বক থেৰাপি আহিছিল বুলি তোমালোকে জানিছিলা শ্বক থেৰাপি ৰাছিয়াই ডাইৰেক্ট এটেক কৰি লৈছিল কিন্তু আমাৰ চাইনাই কিন্তু শ্বক থেৰাপি ডাইৰেক্ট কিন্তু এডপ্ট কৰা নাছিল ষ্টেপ বাই ষ্টেপ শ্বক থেৰাপি লৈছিল যাতে সেইটো কিন্তু চাইনাই এটা বহুত ডাঙৰ এটা মুভ লৈছিল সেইটোৰ কাৰণে কিন্তু চাইনাই আৰু এটা আগবাঢ়ি অহাৰ কাৰণে সেইটো এটা কাৰণ শ্বক থেৰাপি ডাইৰেক্ট তেওঁলোকে এফেক্ট কৰা সেইকাৰণে শ্বক থেৰাপিৰ যিটো ইম্পেক্ট ডাইৰেক্ট চাইনাৰ তাতে পৰা নাছিল প্লাছ আমাৰ যদি কওঁ এগ্ৰিকালচাৰ জেকচন প্ৰাইভেটাইজেশ্যনো কিন্তু লাহে লাহে হৈছে এটা লিখি দিছিল যে শ্বক থেৰাপি বাট অপেন দ্য ইকনমিক প্ৰাইভেটাইজেশ্যন অফ এগ্ৰিকালচাৰ কেতিয়া আহিছিল চাইনা 1982 আৰু প্ৰাইভেটাইজেশ্যন ইণ্ডাষ্ট্ৰী কেতিয়া প্ৰাইভেটাইজেশ্যন কৰিছে 1998 চ কিমান বছৰ পিছতহে হেৰি কৰিছে কাৰণ তেওঁলোকৰ ভেটি গোটেই মজবুত কৰি ফাউণ্ডেশ্যন মজবুত কৰিহে তেওঁলোকে হেৰি কৰিছে আৰু যেতিয়া এগ্ৰিকালচাৰৰ প্ৰাইভেটাইজেশ্যন হ'ল এগ্ৰিকালচাৰ প্ৰডাকশ্যন বিকেম ভেৰি হাই এণ্ড rise rural income rise to an unexpected level then high personal income rural চোৱা আমাৰ ভাৰত কিয় আগ নাবাঢ়ে আমাৰ ভাৰতত সবচে বেছি মানুহ ক'ত লাগি আছে সাৰ্ভিস সেক্টৰত কিন্তু আমাৰ সবচে বেছি মানুহ একচুয়ালি নহয় সার্ভিস সবচে বেছি সরি এটা ভুলকে কলো সবচে বেছি মানুহ লাগি আছে এগ্রিকালচাৰত কিন্তু সবচে বেছি ইনকাম আমাৰ কৰ পৰা হৈ আছে জিডিপি ক'ত কন্ট্ৰিবিউট হৈ আছে সেইটো হৈছে আমাৰ সার্ভিস সেক্টৰ কিন্তু সার্ভিস সেক্টৰত কিন্তু সিমান মানুহ নিয়োগ হোৱা নাই কিন্তু তাৰ পৰা সবচে হাইয়েষ্ট হৈ আছে এটা সাধাৰণ ইকনমিত যিটোত সেক্টৰত সবচে বেছি মানুহ নিয়োগ হৈ আছে সেই সেক্টৰটোৰ পৰা বেছি ইনকাম আহিব লাগে আৰু যিটো চৰকাৰত মানুহ কমকে নিয়োগ হৈছে কমকে এমপ্লয় হৈছে সেই সেক্টৰটোত ইকনমিক যিটো কন্ট্ৰিবিউশন জিডিপি যিটো কন্ট্ৰিবিউশনটো কম হ'ব লাগে কিন্তু আমাৰ ইণ্ডিয়াত সেই কনচেপ্টটোৱে উল্টা এগ্ৰিকালচাৰত বেছি মানুহ সার্ভিস সেক্টৰত কম মানুহ আহি আছে সার্ভিস সেক্টৰৰ পৰা বেছি আৰু এগ্ৰিকালচাৰৰ পৰা কম আহিছে এগ্ৰিকালচাৰ প্ৰডাকশ্যন আছে বহুতখিনি আছে কিন্তু সেই লেভেলটোত নাই সেইকাৰণে আমাৰ ইণ্ডিয়া ডেভেলপ আৰু ইয়াতে চোৱা ইয়াতে ৰুৰেল ইকনমিতে বহুতখিনি হাই পাৰ্চনেল ছেভিঙেই হাই আছিল আমাৰ চাইনা যিটোৰ কাৰণে আৰু আমাৰ মহাত্মা গান্ধী এটা কথা কৈছিল যেতিয়া ভিলেজ আমি যে গাঁওখনক যেতিয়া আগবঢ়াব পাৰিম তেতিয়াহে দেশ আগবাঢ়িব কাৰণ আমাৰ দেশত গাঁও বেছি আছে চাইনাত কিন্তু ৰুৰেল ইকনমিত কিন্তু হাই পাৰ্চনেল ইনকাম আছিল যিটোৰ কাৰণে চাইনাই গ্ৰ' কৰিব পাৰিছে লাহে লাহে চাইনাই ফৰেন ডাইৰেক্ট ইনভেষ্টমেণ্টো কৰিলে মুঠতে এই চাইনাৰ যিটো গোটেই পলিচিটো চাইনাৰটো কিন্তু প্ৰত্যেক পলিচিটোৱে আছিল ডেভেলপমেণ্টৰ পলিচি তাৰপিছত এইটো এটা কথা লাহেকে কিন্তু প্ৰাইভেটাইজেশ্যন আহিল চাইনাজ ইকনমি ইম্প্ৰুভ হ'ল very much improvement we have seen in the Chinese economy, but at the same time, unemployment also had risen in China. Nearly 100 million people looking for job. Also, female employment and conditions works are very bad. As Europe in 18th-19th century, যিটো ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউচনৰ সময়ত যেনেকুৱা অৱস্থা আছিল সেনেকুৱাই প্ৰায় হৈ গ'ল however যদি কওঁ regionally and globally China till now is a very powerful country and in future it will become a effective country to dominate to challenge the dominance of US কাৰণ এতিয়া যদি কওঁ চাইনাৰ যদি মিলিটাৰী ক্ষেত্ৰতো চাওঁ চাইনাই আমাৰ 6th জেনেৰেশ্যন ফাইটাৰ জেট বনাই দিছে আৰু ইণ্ডিয়াত তাতে মাত্ৰ 4.5 জেনেৰেশ্যন হে ফাইটাৰ জেট আছে এই জেনেৰেশ্যন এইখিনি ফাইটাৰ জেটৰ কথা নকওঁ ইউএছতো আছে কিন্তু আমাৰ চাইনা একমাত্ৰ এনেকুৱা এটা সাউথ ইষ্ট কাণ্ট্ৰি যিটো কাণ্ট্ৰিৰ ওপৰতে কিন্তু সেই মানে টেভাৰটো আছে যে আমি কৰিব পাৰিম
চাইনাৰ যিখিনি পলিচি সেইটোৰ পৰা আমিও শিকিব লাগে প্লাছ চাইনাৰ প্ৰত্যেকটা পলিচি আছিল ডেভেলপমেন্টৰ পলিচি চবকেইটা পলিচি হেল্প কৰিছে চাইনাক গ্ৰ' কৰা এণ্ড উই কেন চি দ্য ৰিজাল্ট টিল নাও তাৰ পিছত আহিল আমাৰ ইণ্ডিয়া চাইনা ৰিলেশ্যনছ আৰু এইটোৰ কুৱেশ্যন যদি তুমি সোধা যে কুৱেশ্যন কি আহে এই কুৱেশ্যনটো আহে যে এই কুৱেশ্যনটো সুধি দিয়ে মই কৈছো এই কিতাপখনত এই ডাইৰেক্ট হেডিংবোৰে কুৱেশ্যন বনাই দিয়ে ডিছকাছ এবাউট দ্য ৰাইজ অফ দ্য চাইনিজ ইকনমি তেতিয়া এই গোটেইখিনি কথা অলপকে এইখিনি কথা লিখিব নালাগে এই যে ইনচেপচনছ অফ হেৰিৰ পৰাই লিখিব লাগিব যে হেৰিৰ পৰাই যেতিয়া পিপল ৰিপাব্লিক অফ চাইনা হ'ল কমিউনিষ্ট ৰিভলিউচন আহি ৰিভলিউচনৰ পৰা এমপ্লয়মেণ্ট কেনেকা হ'ল কি হ'ল তাৰপিছত কেতিয়া এইবিলাক পলিচি হ'ল ফ'ৰ মডাৰ্ণাইজেশ্যন পলিচি কি আছিল চায়েন্স এণ্ড টেকনলজি তাৰপিছত ডেং জিয়াওপিঙে কি কৰিলে আমাৰ ডেং জিয়াওপিং ডাঙৰীয়া এই ডাঙৰীয়াই কি কৰিলে অপেন ডোৰ পলিচি এইটো এটা এক নম্বৰ প্ৰশ্ন আহে যে অপেন ডোৰ পলিচি কোনে লৈছিল সেইটো লৈছিল চাইনাই প্ৰাইভেটাইজেশ্যন কেনেকৈ আহিল তাৰপিছত কি অলপ প্ৰব্লেম হ'ল এইখিনি কথা গোটেইখিনি অলপ লিখিব লাগিব কিন্তু সজাই পৰাই ধুনীয়াকে ইমানো একেবাৰে মস্ত দফা এখন মহাভাৰত লিখি আহিব নালাগে ইমানো সময় নাথাকে এক্সামত ঠিক আছে এতিয়া আহিল ইণ্ডিয়া চাইনা ৰিলেশ্যন এই ইণ্ডিয়া চাইনা ৰিলেশ্যন আমাৰ সেই ইণ্ডিয়ান পলিটিক্সৰ কিতাপখনতো আছে তাতে বেছি ভালকে আছে ইয়াতে থুলমূলকে ক'ব লাগিব যে ইণ্ডিয়া চাইনা ৰিলেশ্যনছ So India is a country who got independence in 1947 and China was born at that time also. In that time, even so India thought that we should maintain a good relations with China because we have the same history, we had the same history, same colonialism by European people. So we should develop a good, very good relations. And China and India, their relations at the initial stage was very good. মই কওঁ বহুত ভাল আছিল কিয় আছিল একেই যেনেকা এটা ব্ৰিফ পিৰিয়ড তোমালোকে এইটো শুনি যায় হিন্দী চীনী ভাই ভাই কিন্তু এই ইয়ে চিনি কাপ নমক মে বদল গয়া সেইটোহে অলপমান কাহানীটো অলপমান বেয়া কাৰণ চাইনা যদি এতিয়া আমাৰ লগত ভাল ৰিলেশ্যন থাকিলে হয় হয়তো আমি চাইনাৰ পৰা বহুত হেল্প পালো হয় চ' হোৱাট হেপেন ইন দেট চ' আমাৰ এজন ইণ্ডিয়া চাইনা ৰিলেশ্যন হোৱাত আছিল চাইনাই কি কৰিলে টিবেটত এটেক কৰিছিল টিবেটৰ যিখিনি এটেক কৰোতে তাৰে যিখিনি পপুলেশ্যন সেইখিনি সিমান ভাল পোৱা নাছিল চাইনাৰ সেই ডমিনেন্সটো তিব্বতৰ মানুহখিনি ভাল পোৱা নাছিল ইণ্ডিয়াই চাইনাই সেইখিনি কথা কৈছিল যে আপুনি তিব্বতক হেৰি কৰিব নালাগে দিয়ক এইটো কৈছিল আমাৰ চাইনাই মানে ইণ্ডিয়াই চাইনাক ক'লে চাইনাই কৈছে নাই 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 আমি এইবোৰ নকৰো আমি মানে বস্তুটো তিব্বতৰ কণ্ট্ৰল লৈ লৈছো আমিতো তিব্বতৰ মানুহখিনিক দেখোন একো কৰাই নাই আপুনি চিন্তা কৰিব নালাগে ইণ্ডিয়া ক'লে ঠিক আছে কি ক'ব আৰু এনেও ভাল দোস্তে আছিল কিন্তু লাষ্টত গৈ থৈ কি হ'ল যেতিয়া দালাই লামা এই মানে চাইনিজ আৰ্মিৰ এই তিব্বতৰ ওপৰত কিন্তু মানে অত্যাচাৰটো বাঢ়ি আহিল আৰু তাৰে যিখিনি জনসাধাৰণ অতিষ্ঠ হৈ পৰিল তাৰে এজন মানুহ আছিল এটা দালাই লামা যিটো ধৰ্মগুৰু আছিল দালাই লামাৰ নাম কিন্তু চবে শুনিছা মই ভাবিছো চবে শুনিছা শুনাও নাই যদি সেই ইণ্ডিয়ান পলিটিক্সৰ কিতাপখনত আমি আলোচনা কৰিমেই ভালকে যে দালাই লামাই কি কৰিলে ইণ্ডিয়াৰ পৰা পলিটিকেল এছাইলেম এটা বাচিলে যে ভাই ইণ্ডিয়াক ক'লে যে ভগৱান প্ৰভু ঈশ্বৰ তুমি সহায় কৰা মোক কিবা কৰি বচোৱা আমাৰ চাইনিজ মোৰ তিব্বতৰ কিছুমান শৰণাৰ্থী মোৰ লগত আছে আমি ইয়াতে লৈ পেলাই আহো চাইনাই তাতে বহুত অত্যাচাৰ কৰি আছে তুমি কিবা হেল্প কৰা চ' এই আমাৰ ইণ্ডিয়াই কি কৰিলে তেতিয়া জৱাহৰলাল নেহৰু আছিল জৱাহৰলাল নেহৰু ক'লে ঠিক আছে ভাই কি আহি যা সি গৈ পেলাই কি হ'ল এই ইণ্ডিয়া চাইনাৰ মাজত তেতিয়া সেই ৰিলেশ্যনটো বেয়া হৈ গ'ল কাৰণ চাইনাই ভাবে যে এণ্টি ইণ্ডিয়া এক্টিভিটিজ বোৰ আমাৰ ইণ্ডিয়াত চলি আছে এণ্টি চাইনা এক্টিভিটিজ বোৰ তাৰমানে ইণ্ডিয়াত চলি আছে ইণ্ডিয়া আমাৰ প্ৰতি কিন্তু এইবোৰ ভাল কৰা নাই চাইনাই ভাবিলে যে তই এই দোস্তিকা চিলা দিয়া তুমি মানে সেনেকুৱা টাইপৰ এটা চিটুৱেশ্যন হৈ গ'ল আৰু ইণ্ডিয়াই মানে একো নাজানিছিল ইণ্ডিয়াই তাৰমানে ভাবিছিল আমাৰ হিষ্ট্ৰীটো মানে এনেকুৱা আছিল আমি অতি দৰদী মনৰ মানুহবিলাক আছিলো আমাক আৰু মানুহ বেয়া লাগি কৈছে আমি আৰু একচেপ্ট কৰিলো পলিটিকেল আমাৰ এছাইলাম আমি দি দিলো আৰু চাইনা সেই বস্তুটো বহুত খং উঠিছিল কি তই দালাই লামাক তই নিজে লৈ লিখা কেনেকৈ তই পলিটিকেল এছাইলাম কিয় গ্ৰান্ট কৰিছা সেইটোক লৈ পেলাই চাইনাই আৰম্ভ কৰিলে এটা বৰ্ডাৰ ডিছপিউট আৰম্ভ হ'ল যিটো 1962 চাইনা এটা হৈছে চাইনাৰ আকচাই চীন এৰিয়া আৰু এটা লাডাখ সীমান্ত আৰু আজিৰ দিনত এই আকচাই চীন এৰিয়াটো যদি ভাৰতৰ যদি ওপৰত যাওঁ এই আকচাই চীন এৰিয়া এটা আছে যিটো চাইনাৰ কণ্ট্ৰলত আছে বৰ্তমান সেই আকচাই চীন এৰিয়াটো সেই তেতিয়াতে যিটো 1962 প্ৰব্লেমতে আকচাই চীন এৰিয়াটো আমাৰ পৰা লৈ লৈছিল আৰু টিবেটৰ সেই চাইনাৰ হেৰিটো কিন্তু লাষ্টত কি হ'ল এটা ৰিজলিউচন ইউএনতো এটা ৰিজলিউচন ওলাল যিটোৰ ফলত কি হ'ল আমাৰ সেই
চাইনাৰ ট্ৰুপবিলাক মানে গুচাই দিলে। আৰু মই অতি শ্বৰ্টকে কৈছো কাহিনীটো, লং ষ্টৰী বহুত শ্বৰ্টকে কৈছো, বহুত ডাঙৰকে লিখা আছে তাই। তাৰপিছত লাহেকে চাইনাৰ কিন্তু সেই যিখিনি ডিবেট যিটো চলে, যিখিনি আমাৰ অৰুণাচল প্ৰদেশৰ ডিবেট ৰিচেন্টলি নিউজতো আমাৰ চলি আছিল যে চাইনাই কি মাটি কালি লৈ আছে, অৰুণাচলৰ জাগা কিছুমানৰ ঠাইৰ নাম সলনি কৰি দি দিছে, এনেকুৱা ধৰণৰ মানে সেই ডিবেটটো যে মানে চাইনাই বিচাৰে যে অৰুণাচল প্ৰদেশ তেওঁলোকৰ হয়, আমি তোমালোকৰ পৰা লৈ লৈছিলো। আৰু প্লাছ চাইনা তাৰমানে ভাবিছিল যে আমি এই বৰ্ডাৰটোৱে, যিটো বৰ্ডাৰ ব্ৰিটিছৰ দিনত বনোৱা গৈছিল, সেই বৰ্ডাৰটোক ভাই আমি নামানো, কাৰণ আমি যিটো ফৰেইন কাণ্ট্ৰিৰ মানুহ এজনে আমাক এনেকা কৰি বনাই থৈ দিছে, আমিতো ভাই কলনিয়েল বস্তুবিলাক নামানো। ইণ্ডিয়াই ভাবিছে ভাই তই কি নামানা, আমিতো বাহিৰা মানে ইংলেণ্ডৰ বনোৱা আমি কনষ্টিটিউচনটো আমি বনাই দিলো, আৰু আপুনি কৈ আছে যে এই আপুনি বৰ্ডাৰটোকে নবনাই। ইণ্ডিয়া চাইনাৰ ৰিলেশ্যনটো লাহেকে ইম্প্ৰুভ হ'ল, লাহে লাহে, কিন্তু তেওঁলোকৰ ৰিলেশ্যনটো কিন্তু বেয়া হৈ গৈছিল, একদমেই বেয়া হৈ গৈছিল। তেওঁলোকৰ এই যুদ্ধটোৰ পিছত তেওঁলোকৰতো আৰু অৱস্থা বেয়া, এই যুদ্ধটোত তোমালোকে জানা ইণ্ডিয়া হাৰিছিল, পৰাজয়ৰ মুখ দেখিছিল। কিন্তু লাহেকে কিন্তু তেওঁলোকৰ ইণ্ডিয়াৰ চাইনাৰ ৰিলেশ্যনছটো ভাল হ'ব ধৰিলে। কেনেকা কৰি টু কাণ্ট্ৰিজ আহিল, তাৰপিছত লিডাৰশ্বিপ যেতিয়া চেঞ্জ হ'ল, আমাৰ চাইনাজ পলিচিবিলাক আমাৰ অলপ প্ৰেগমেটিক হৈ গ'ল আৰু লেছ আইডিঅলজিকেল, মানে জিদ্দি ভাৱটো নাহিল আৰু। মানে চাইনাও ভাবিলে ঠিক আছে অলপমান ঠিক ঠাক কৰা যাওক, তেওঁলোকৰ ৰিলেশ্যনটো ইণ্ডিয়াৰ লগতো ভাল কৰা যাওক। চিৰিজ অফ টক আহিল, চিৰিজ অফ টকছ কৰিলে, তেওঁলোকে আলোচনা কৰিলে বস্তুবোৰ যাতে ভাল হয়। তাৰপিছত ৰাজীৱ গান্ধীৰ ভিজিটটো এটা ইম্পৰ্টেণ্ট ভিজিট হয় চাইনা, 1988 যেতিয়া ভিজিট কৰিছিল, তেওঁলোকে ইণ্ডিয়া চাইনা ৰিলেটটো ইম্প্ৰুভ কৰিবৰ কাৰণে চেষ্টা কৰিছিল। আৰু এই হেৰিটোৰ মেইন লক্ষ্য আছিল মেইনটেইন পিচ এণ্ড ট্ৰেংকুৱেলিটি। এই যিটো আমাৰ তেওঁলোকৰ যিটো মিটিং হৈছিল, মিটিঙত যাতে পিচ আৰু ট্ৰেংকুৱেলিটি ঘূৰাই আনিব পাৰে, সেইটোৰ প্ৰতি তেওঁলোকে বেছি গুৰুত্ব দিছিল। আৰু আনচাৰ ৰাইটিঙত তোমালোকে এই ফেক্টছ বিলাক মনত ৰাখিব লাগিব, এই যেনেকা এই ভিজিটটো, প্লাছ ইণ্ডিয়া চাইনা ট্ৰেড গ'ইং 30% পাৰ ইয়াৰ, 30% কিন্তু আমাৰ কি হৈছিল পাৰ ইয়াৰ আমাৰ গ্ৰ'থ হৈছিল 1999ত। প্লাছ আমাৰ ইণ্ডিয়া, আমি বহুত বস্তু মেটেৰিয়েল আমি চাইনাৰ পৰা কিনো, সেই চাইনাৰ পৰা সেইটোও এটা ভাল ৰিলেশ্যন যে আমি চাইনাৰ পৰা বস্তুবোৰ কিনো, যেনেকে দিৱালীৰ লাইট বা যিমান আমাৰ এইবিলাক টয়, এইবিলাক ৰিমট কণ্ট্ৰল টয় বা খেলনা বস্তুবিলাকো আছে, সেইবিলাকো আমি চাইনাৰ পৰা কিনো। প্লাছ bilateral trade আমাৰ ইণ্ডিয়া চাইনাও has increased from $338 million in 1992 to more than $84 billion in 2017. তাৰপিছত more recently যদি কওঁ, those countries agreed to cooperate with each other in areas that could have otherwise create conflict between the two, such being energy. চ' আমাৰ এইবোৰ কাৰণে এনেকুৱা কৰি ভাল ৰিলেশ্যন কৰাৰ চেষ্টা কৰিলে, তেওঁলোকৰ মাজত চিৰিজ অফ টকছ আহিল, ইনিচিয়েটিভছ হ'ল, প্লাছ আমাৰ বেইজিঙৰ আৰু প্লাছ বেইজিং আৰু নিউ দিল্লী, এই দুটাৰ জাগাৰ মাজত আমাৰ যিবিলাক ফৰেইন যিবিলাক ডিপ্ল'মেটছ আছে, সেইবিলাকৰো আদান প্ৰদানটো বেছি বাঢ়িল। প্লাছ কিছুমান ক্ষেত্ৰত ইণ্ডিয়াই এতিয়াও চাইনাক ভাল নাপায়, যেনেকে ইণ্ডিয়া চাইনা ইকনমিক কৰিডৰ যিটো তেওঁলোক সেইটোক মানে ইণ্ডিয়াই ছাপৰ্ট নকৰে। প্লাছ ইণ্ডিয়াৰ কিছুমান চাইনাই আগবঢ়োৱা কিছুমান পলিচি পাকিস্তানক যিখিনি এইড দিয়ে, সেইটোৰ কাৰণেও মানে ইণ্ডিয়াই সিমান এটা ভাল নাপায়, সেইটোৰ কাৰণে ইমান এটা সন্তুষ্ট নহয়। তথাপিও তেওঁলোকৰ প্ৰতি ভাল ৰিলেশ্যন হওক, সেইটোতো ময়ো আশা কৰিম এগৰাকী নাগৰিক হিচাপে, ভাৰতৰ নাগৰিক হিচাপে, কাৰণ ময়ো চিন্তা কৰো ভাৰতৰ যিটো ভৱিষ্যত, যাতে তেওঁলোকৰ ৰিজাল্টটো ভাল হয়। আৰু ৰিচেন্টলি একদম যদি ৰিচেন্ট নিউজ বিলাকো চাওঁ, তেতিয়াও আচ্ছা, তোমালোকে চাগে এইটো জানা নে নাজানা, চাইনা পাকিস্তান কৰিডৰ, এই যিখিনি পাকিস্তানৰো এটা আমাৰ অংশ লৈ থৈ দিছে নহয়, যিটো আজাদ কাশ্মীৰ বুলি কয়, LOCৰ ওচৰত আজাদ কাশ্মীৰ বুলি কয়, POK বুলি যিখিনি কয়, সেই POKটোত পাকিস্তানে কিয় ইমান লাগি থাকে? কাৰণ পাকিস্তানে বিচাৰে তেওঁলোকে চাইনাৰ লগত এটা সেইখিনি জাগা যদি থাকি যায় ন, তেতিয়া আমাৰ যদি এইখিনি জাগা কিবা কৰি যদি পাকিস্তানে লৈ ল'ব পাৰে, সেইখিনিৰ পৰা কি কৰিব, আমাৰ পাকিস্তানে এটা চাইনালৈকে সংযোগী ৰাস্তা নিৰ্মাণ কৰিব, যাতে তেওঁলোকৰ মাজত ট্ৰেডটো ভাল হয়, সেই বস্তুবিলাক যাতে ভাল হয়। সেইটোৰ পৰা আগবাঢ়িল, সেইটোৰ কাৰণে সেই ইণ্ডিয়া চাইনা ইকনমিক কৰিডৰটো মানে, আৰু ইণ্ডিয়া ছাপোৰ্ট টু পাকিস্তান, চাইনা ছাপোৰ্ট টু পাকিস্তান ইন UN এগেইনষ্ট ইণ্ডিয়াজ মুভ টু কাউণ্টাৰ টেৰৰিজম, সেইখিনিও চাম ফেক্টৰ আছে যিটোৰ কাৰণে তাৰমানে আমাৰ ইণ্ডিয়াই সিমান এটা ভাল নাপায় চাইনা, কেতিয়াবা ৰিলেশ্যনছটো দেয়াৰ চাম ডিষ্টৰচনছ ইন দ্য ৰিলেশ্যনছ। Okay, let's move forward. And very recent case when
Pakistan proposed a mega dam project in India. Actually, not in India, in Brahmaputra Valley, in the Brahmaputra, where it had originated, where it has originated, in that point. So China has proposed a mega dam policy. সেই ড্যামটোত তাৰমানে বিদ্যুৎ উৎপাদন কৰিবৰ কাৰণে সেইটো মানে এটা ড্যাম পলিচি আৰু সেইটোৰ কাৰণেও ইণ্ডিয়া অলপমান উৎকোচ কৰি আছে কিয় কাৰণে কাৰণ সেইটোত যদি ড্যামটো নিৰ্মাণ কৰে ড্যাম হোৱাট ডাজ বেচিকেলি এ ড্যাম ইউজ ফৰ ড্যাম আমাৰ ৰিভাৰ ফ্ল'টো কণ্ট্ৰল কৰিবৰ কাৰণে ড্যাম বনায় এই ড্যাম বনোৱাৰ কাৰণে এতিয়া সেই ড্যামটো বনাই দিলে আমাৰ ব্ৰহ্মপুত্ৰখনে শুকাই যোৱাৰ এটা ভয় আমাৰ আছে এতিয়া আগবাঢ়ো কিছুমান দুটা কাণ্ট্ৰি এইখিনি হৈ গ'ল বেচিকেলি ক'ব গ'লে আমাৰ ইণ্ডিয়া চাইনা ৰিলেশ্যনছ এইখিনি কিছুমান ডেটা বা ফেক্টছ খিনি পঢ়ি চালে হ'ল ইমান টান কথা নহয় লেচন বিলাক বহুত ইজি পানী ক্লাছ 11ৰ পিছতো সহজে ঠিক আছে জাপান ইয়াৰে দুটা কাণ্ট্ৰি দিয়া আছে জাপান আৰু সাউথ কোৰিয়া এইখিনি দুটা কাণ্ট্ৰিৰ বিষয়ে আমি চাম তাৰপিছত চেপ্টাৰ খাতাম সেই চেপ্টাৰটো খাতাম ধুনীয়াকে এই দুটা কাণ্ট্ৰি জাপান আৰু সাউথ কোৰিয়া এই দুটাটো বেচিকেলি এটা কণ্টেম্পৰাৰী নিউ কণ্টেম্পৰাৰী চেণ্টাৰ্ছ ৰূপে আহিছে জাপানৰ যদি আজিলৈকে কিমান এইবিলাক কোম্পানীৰ নাম শুনিছাই ছনী পেনাছনিক কেনন চুজুকি হণ্ডা এইবিলাক চবেই নাম হয় চুজুকিৰ গাড়ীটো আজি আমাৰ ভাৰতৰ ৰাস্তাতে চোৱা চুজুকিৰ গাড়ী তোমালোকৰো ঘৰত কাৰোবাৰ চুজুকিৰ গাড়ী থাকিব পাৰে চোৱা টয়োটা এইবোৰ চব কাৰ কোম্পানী জাপানৰ কোম্পানী জাপান এনেকুৱা এটা দেশ যিটো দেশে চাইনাৰ যদি মই নেক্সট টু চাইনা মই কওঁ জাপান চবচে ডাঙৰ আৰ্থকুৱেক ৰিঙত অৱস্থিত ষ্টিল দে হেড মেনেজ টু ডেভেলপ ইন চাচ মানে এনেকুৱা কিছুমান কয় যে জাপানিজ পিপল অলৰেডি লিভিং ইন ফিউচাৰ তেওঁলোকৰ যিখিনি সাধাৰণ ঘৰুৱা সামগ্ৰী এইখিনি আমাৰ ইণ্ডিয়াতে নাই প্লাছ তেওঁলোকৰ GDP G7ৰ তেওঁলোকে মেম্বাৰ হয় এইটো অনলি ফেক্টছ থাৰ্ড লাৰ্জেষ্ট ইকনমি হয় তাৰপিছত মেম্বাৰ অৰ্গেনাইজেশ্যন অফ ইকনমিক কোঅপাৰেশ্যন এণ্ড কি কৈছিল কি আহি গ'ল কি আহি গ'ল ঠিক আছে ইকনমিক কোঅপাৰেশ্যন এণ্ড ডেভেলপমেণ্টৰ তেওঁলোকৰ সেই OECDৰ তেওঁলোকে 1967ৰ তেওঁলোকে হেৰি হয় তাৰপিছত এইখিনি চব অনলি ফেক্টছ আৰু Japan is the only country who had caused destruction by nuclear bombs but still they had managed to develop second largest contributor হয় ইউএনৰ বাজেটটো এইটো যেতিয়া মই ইউএনৰ চেপ্টাৰটো পঢ়াম তেতিয়া ভালকে বুজাম যে ইউএনৰ সেই বাজেটটো কিমান বস্তু মানে ডিপেণ্ড কৰে মানে কিমান ইম্পৰ্টেণ্ট হয় ইউএনৰ সেই দান দিয়াটো ইউএনৰ তাৰপিছত আছে যে ইউএন জাপান চিকিউৰিটি এলায়েন্স আছে ইউএন 1951ৰ পৰা চিকিউৰিটি এলায়েন্স আছে তাৰপিছত সেইখিনিয়ে মেইন ক'ব গ'লে জাপানৰ এইখিনি কথা এইখিনি অনলি ফেক্ট যিখিনি পঢ়ি চোৱাৰ কথা জাপানৰো এইখিনি এটা চেণ্টাৰ তাৰপিছত আছে সাউথ কোৰিয়াক মই ভাবো বৰ্তমান এইটো যিটো জেনেৰেশ্যন কোনো নাজানাক নাই সাউথ কোৰিয়া ক'লে কাৰ কথা মনত পৰে BTSটোক সবাই চাগে চিনিয়ে পায় BTS কি বস্তু কি নহয় এইটো মই নাযাওঁ সেইটোতো আকৌ মই নাযাওঁ আৰু কুছ নেহি বলুগা সেইখিনি সাউথ কোৰিয়াক মুঠতে সবেই চিনি পায় যে সাউথ কোৰিয়া প্ৰথমতে আচলতে সাউথ কোৰিয়া এটাই কাণ্ট্ৰি আছিল তাৰপিছত সাউথ কোৰিয়াৰ মাজত দুটা ভাগ হ'ল তাৰপিছত এটা হ'ল ৰিপাব্লিক অফ কোৰিয়া এইটো হৈছে সাউথ কোৰিয়া আৰু এটা হৈছে নৰ্থ কোৰিয়া ডেমক্ৰেটিক পিপলছ ৰিপাব্লিক অফ কোৰিয়া এই নামটোৱে নহয় সাউথ কোৰিয়া এই নৰ্থ কোৰিয়া কাণ্ট্ৰি প্লাছ এই যিটো নাম তেওঁলোকৰ দিছে ডেমক্ৰেটিক পিপলছ ৰিপাব্লিক অফ কোৰিয়া এই নাম দুটাই কণ্ট্ৰাডিক্টৰী কিয় কণ্ট্ৰাডিক্টৰী কৈছো নৰ্থ কোৰিয়াৰ ডিক্টেটৰশ্বিপ চলে কিম জং বৰ্তমানৰ যিজন আমাৰ ডিক্টেটৰ যিজন কোৱা আৰু নাম দিছে ডেমক্ৰেটিক পিপলছ ৰিপাব্লিক অফ কোৰিয়া এইবোৰ ভিডিঅ'ৰ মই পিছত মই ছেপাৰেটকে ভিডিঅ' বনাম যে আচলতে এই কি বুজায় এই ডেমক্ৰেটিক ৰিপাব্লিক অফ সাউথ কোৰিয়া বা এইটো আচলতে হয় কি বস্তুটো তেওঁলোকে আৰু কিয় এনেকা নাম ৰাখিছে আৰু প্লাছ তেওঁলোকৰ সাধাৰণ মানুহৰ জীৱন কেনেকুৱা সেইটো কিন্তু ক'ব গ'লে এইটো বহুত এটা ডেঞ্জাৰ কথা তেওঁলোকৰ মানে জীৱনটো প্ৰত্যেকটা ক্ষেত্ৰত জীৱনটো যেন এটা পিঞ্জিৰাৰ ভিতৰত বন্দী হৈ থকা নৰ্থ কোৰিয়াৰ প্ৰিপৰেশ্যন বিলাকৰ তাৰপিছত যদি মই কওঁ rivalries between two sides again South Korea emerged as a center of power in Asia between the 1960s and 1980s. It rapidly developed into an economic power than which is termed as miracle of the Han River, signaling its all-round development. The South Korea became a member of OECD. It is a OECD কেতিয়া member বনিছিল 1996 জাপান কেতিয়া বনিছিল 1964 ঠিক আছে বঢ়িয়া ডান ঠিক আছে 2017 ইকনমিটো হৈছে 11 লাৰ্জেষ্ট ইকনমি জাপান কিমান লাৰ্জেষ্ট ইকনমি আছিল থাৰ্ড লাৰ্জেষ্ট ইকনমি কাৰণে অলপ কম্পেয়াৰ কৰি পঢ়িবা
জাপানৰ তাৰপিছত চাউথ কোৰিয়াৰ ব্ৰেণ্ডবোৰ কি কি জানে আৰু এইটো চাই ল'বা, এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন, মাজৰ প্ৰশ্ন আহিব পাৰে। হিউমেন ডেভেলপমেণ্ট ৰিপৰ্টত আমাৰ AGMR ৰেংক কিমান আছিল? আমাৰ 18, মনত ৰাখিবা। প্লাছ চাউথ কোৰিয়াৰ আৰু কিছুমান কোম্পানী মনত ৰাখিবা, চেমচাং আৰু হুণ্ডাই, তাৰপিছত আছে এইখিনিতো জানাই, হুণ্ডাৰ গাড়ীৰ চবেই জানে। LG ফ্ৰিজ আছে, চেমচাংটো জানাই, এইটো আৰু চেমচাঙৰ মোবাইল, লেপটপ চবেই আছে মোবাইল। আমাৰ লেচনটো গোটেই লেচন, ইমান ধুনীয়া লেচনটো বৰ্তমান শেষ হ'ল। মোটামুটি লেচনটোত থাকিল কি, মেইন চামাৰী যদি এটা ব্ৰিফ কে দিওঁ, এই কণ্টেম্পৰাৰী চেণ্টাৰ্ছ অফ পাৱাৰ্ছৰ লেচনটো বুজাইছে যে এইবোৰ চেণ্টাৰ্ছ অফ পাৱাৰ, আমাৰ ইউনিপলাৰ ৱৰ্ল্ড বৰ্তমান নাই, আমাৰ ৱৰ্ল্ডটো হৈছে এটা মাল্টিপলাৰ ৱৰ্ল্ড বৰ্তমান, এণ্ড ইণ্ডিয়াও এটা মাল্টিপলাৰ ৱৰ্ল্ডৰে এটা অংশ। আৰু এই বস্তুটোৱে আমাৰ চেণ্টাৰ আমি দেখা পালো, ইউ দেখা পালো, ASEAN দেখা পালো, প্লাছ আমি দেখা পালো আমাৰ যিটো জাপান, কোৰিয়া, চাইনা, এইবোৰ চব কাণ্ট্ৰি বৰ্তমান কিন্তু ৱৰ্ল্ডটোক মাল্টিপলাৰ ৱৰ্ল্ডৰ ফালে নিছে। চ' এইটোৱে আছিল বেচিকেলি আমাৰ চেপ্টাৰটো। তো আশা কৰো ভাল লাগিলে, চেপ্টাৰটো ধুনীয়া চেপ্টাৰ। এতিয়া চেপ্টাৰটো বাছ একবাৰ পঢ়িলে হ'ল, তোমালোকে পঢ়িবা, বাকীখিনি মেইন বস্তুখিনি হাইলাইট কৰিয়ে দিছো। বাকী আজিৰ ভিডিঅ'টো আকৌ 1 ঘণ্টাৰে হ'ব হ'ল, তো বেছি চালে তোমালোকেও বৰ হ'বা। ভিডিঅ'টো একলগত চোৱাৰ দৰকাৰ নাই, লাগিলে পাৰ্ট চালে হ'ল। আজিলৈ এইখিনিতে সমাপ্ত কৰিলো। কিবা যদি ভুল হয় তেতিয়াহ'লে আঙুলিয়াই দিব ভুল হ'লে, আৰু আশা কৰো ভালকে পঢ়িবা, আৰু নেক্সট হাই ছেকেণ্ডাৰী এক্সামতো এইটো চেপ্টাৰৰ পৰা ইম্পৰ্টেণ্ট চেপ্টাৰ, চব ভাল হ'ব। চ' মই ৰোহিত বিদায় লৈছো আজিৰ ভিডিঅ'টোৰ পৰা। বহুত বহুত ধন্যবাদ। আকৌ লগ পাম এক নতুন চেপ্টাৰটোৰ সৈতে, আৰু এই চিৰিজটো আমি কন্টিনিউ কৰি থাকিম। ধন্যবাদ, থেংক ইউ।